Good morning all of you. Delta Maths YouTube channel tour অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো মই দিব্যজ্যোতি শইকীয়া। সো আজি এই ভিডিঅ'টোত তোমালোকৰ লগত BSc সেকেন্ড সেমিষ্টাৰ ৰিয়েল এনালাইসিছ অন্য এটা ইম্পৰ্টেন্ট টপিক ডিসকাস কৰিব গৈ আছো আৰু সেই টপিকটো হৈছে the completeness property of R আৰু লগতে সেই টপিকটোৰ লগতে আমি নেক্সট আমি আৰ্কিমিডিয়ান যিটো প্ৰপাৰ্টি হয় আৰ্কিমিডিয়ান প্ৰপাৰ্টিটো প্ৰুভ কৰিম আৰু লগতে এই যিটো মই অলপ আগতে কৈছো যে completeness property of R ৰ বিষয়ে আমি যিখিনি কথা পঢ়িম তাৰ লগত ৰিলেটেড এটা থিওৰাম আছে তো সেই থিওৰামটো আমি প্ৰুভ কৰিম ঠিক আছে সো মই তোমালোকক লাইক I previously said মই যিবোৰ কৈছো ৰিয়েল এনালাইসিছৰ সম্পৰ্কে এই পেপাৰখনৰ সম্পৰ্কে এই পেপাৰখন একদম সহজ মই ডাইৰেক্টলি যদি ক'বলৈ যাওঁ ষ্ট্ৰেট ফৰৱাৰ্ড যদি আনসাৰ মোৰ পৰা বিচাৰা এই পেপাৰখনৰ সম্পৰ্কে তোমালোকক মই কই পেপাৰখন বহুতে খুদি আছে যেহেতু মই ক'ব বিচাৰিছো এই পেপাৰখন সহজ নে টান তো মই ক'বলৈ যদি বিচাৰো এই পেপাৰখনৰ সম্পৰ্কে সো পেপাৰখন সহজ একেবাৰে নহয় কোনো কাৰণে তোমালোকে সহজ বুলি নাভাবিবা বাট যদি তোমালোকে ফুললি ডেডিকেটেড হৈ কনসেপচুৱেলি বস্তুবোৰ গভীৰভাৱে অধ্যয়ন কৰি পেলাই আগবঢ়া তেনেহলে তোমালোকৰ বাবে এই পেপাৰখনো সহজ হৈ পৰিব কিন্তু তোমালোকে টাইম দিব লাগিব এই পেপাৰখনৰ লগত আৰু লগতে হাৰ্ড ওয়াৰ্ক কৰিব লাগিব ঠিক আছে যদি হাৰ্ড ওয়াৰ্ক আৰু টাইম দিয়া আৰু ফুললি ডেডিকেটেড হৈ পঢ়া তেতিয়াহলে তোমালোকে এই পেপাৰখন সহজ কৰি ল'ব পাৰিবা আৰু মই পঢ়াই আছো মোৰ কনসেপ্টবোৰ তোমালোকে তো ফলো কৰিবাই at the same time তোমালোকৰ স্যাৰ বাইদেউ সকলে পঢ়োৱা কনসেপ্টবোৰ ধুনিয়াকে লাৰ্ন কৰি যাবা তো তোমালোকে ডেফিনেটলি এই পেপাৰখনটো by the end of this syllabus of this paper তোমালোকে যেতিয়া এক্সামত বহিবা এক্সামত সহজ এটা অনুভৱ পাবা আৰু লগতে তোমালোকে এই পেপাৰখনৰ লগত ৰিলেটেড যিবোৰ প্ৰবলেমছ আছে যিবোৰ থিওৰামছ আছে সেই থিওৰামছ এক্সামত লিখোতে কোনো ধৰণৰ অসুবিধা নহয় ঠিক আছে সো মই তোমালোকক সাজেষ্ট কৰিছো যে তোমালোকে ভালকে পঢ়া ডেডিকেটেড হৈ হাৰ্ড ওয়াৰ্ক কৰা to definitely success paba ঠিক আছে so without wasting time let's start our today's topic first topic to hoise the completeness property prop likhisu in short R ঠিক আছে so completeness property of R কি হয় তোমালোকে ফার্স্ট লার্ন কৰি লোৱা ঠিক আছে এতিয়ালৈকে আমি algebraic property of R ordered property of R কি হয় আমি সেই সম্পৰ্কে আমি ভালকৈ শিকিছো সো আজি completeness property of R কি হয় আমি শিকিম ঠিক আছে তো every non empty set so statement তো সোয়া every non empty set of real numbers that has an upper bound also has a supremum supremum in R ঠিক আছে সো এই যেটো স্টেটমেন্ট আমি পঢ়িলো এটো স্টেটমেন্ট টু অল এবাউট এক্সিস্টেন্স অফ সুপ্রিমাম ইন R ঠিক আছে দ্যাট মিন্স তোমালোকে সোয়া স্টেটমেন্টটো কি ক'ব বিচাৰিছে যে every non empty set that means যিকোনো এটা non empty set s not equal to 5 যদি আমি set of real number পৰা লওঁ ঠিক আছে আৰু ইয়াৰ কাৰণে যদি আপাৰ বাউন্ড থাকে ঠিক আছে that has an upper bound that means ইয়াৰ কাৰণে যদি আপাৰ বাউন্ড এটা এক্সিস্ট কৰে তেন্তে হেতুৱে কি কনফাৰ্ম কৰিব হেতু আমাক কি গ্যাৰান্টি দিব যে it has also a supremum that means এটা non empty set যদি তোমালোকে লৈ লোৱা which is a subset of R তেতিয়াহলে তাৰ কাৰণে যদি আপাৰ বাউন্ড থাকে এটো আমাক এটা সিউৰিটি দিব কি যে এই সেটটোৰ বাবে সেই পাৰ্টিকুলাৰ সেটটোৰ বাবে কি হ'ব এটা সুপ্ৰিমামো এক্সিস্ট কৰিব কোড এক্সিস্ট কৰিব দা সেট অফ ইন দা সেট অফ ৰিয়েল নাম্বাৰ R আৰু সুপ্ৰিমামটো মই কৈছোৱে আগৰ ভিডিঅ'বোৰতে সুপ্ৰিমামটো যে সেই সেটটোতে থাকিব তেনেকুৱা নহয় সেটটোত লাই কৰিব পাৰে বা আউটসাইড দা সেটটো থাকিব পাৰে সুপ্ৰিমামটো ঠিক আছে সো এই কথাটোৱে তোমালোকে এজ এ কমপ্লিটনেস প্ৰপাৰ্টি হিচাপে লাৰ্ন কৰিব লাগিব এই কথাখিনিকে ঠিক আছে সো এই একেটা স্টেটমেন্টকে তো এনেকুৱা টাইপৰ স্টেটমেন্ট এটা যদি আমি ইনফিমামৰ ক্ষেত্ৰটো দিব বিচাৰো তো কেনেকৈ দিব পাৰো চোৱাচোন তোমালোকে এটো হল সুপ্ৰিমামৰ কনফাৰ্মেশন ঠিক আছে ইন R ঠিক আছে নেক্সট হৈছে এই স্টেটমেন্টটোকে আমি অলপ খলাই পেলাই যদি লিখো তো কেনেকৈ লিখিব পাৰো চোৱাচোন তোমালোকে
তোমালোকে দুটা ষ্টেটমেণ্ট লিখি ৰাখিবা আৰু কমপ্লিটনেছ প্ৰপাৰ্টি বুলি কোৱাৰ লগে লগে এটা হৈছে এবাউট দ্য সুপ্ৰিমাম, নেক্সট যিটো হৈছে এইটো আমি যেতিয়া এইটো যিটো লিখিব গৈ আছোঁ সেইটো হৈছে এবাউট ইনফিমাম। চ' সেই কথাখিনিকে যদি আমি আকৌ লিখোঁ এনেধৰণে তোমালোকে মন কৰিবা, এভৰি নন এমটি ছেট, চ' এভৰি নন এমটি ছেট of real numbers, every non-empty set of real numbers that has a lower bound, এবাৰ lower bound বুলি ক'ম, ঠিক আছে, lower bound also has an infimum in R. That means এই ষ্টেটমেণ্টটোৰ পৰা কি বুজিব পৰা তোমালোকে, যদি আমি নন এমটি ছেট এটা লওঁ হুইচ ইজ এ ছাবছেট অফ ৰিয়েল নাম্বাৰ, তাৰ কাৰণে যদি লোৱাৰ বাউণ্ড থাকে এইটোৰ পৰা আমি এটা কনফাৰ্মেশ্যন পাওঁ কি যে সেই পাৰ্টিকুলাৰ ছাবছেটটোৰ বাবে, ডেট মিনছ ফৰ ডেট পাৰ্টিকুলাৰ ছাবছেট অফ আৰ আমি কি পাম, ইনফিমামটো আমি নিশ্চয় পাম, ঠিক আছে। চ' এই কথাখিনি কিহৰ হয়, কোনটো প্ৰপাৰ্টি হয়, কমপ্লিটনেছ প্ৰপাৰ্টি হয়, ঠিক আছে। তো এই ষ্টেটমেণ্টকেইটাৰ পৰা আমি এই কথাখিনি আমি বুজিব পাৰোঁ, ঠিক আছে। এতিয়া কথাটো হ'ল আমি এই কথাখিনি বুজিব পাৰোঁ, ঠিক আছে, এক্সাম্পলৰ জৰিয়তেও, ঠিক আছে। তো এটা এক্সাম্পল লওঁ, সেই এক্সাম্পলটোৰ জৰিয়তে আমি এই কমপ্লিটনেছ প্ৰপাৰ্টিটো লাৰ্ণ কৰিবলৈ যত্ন কৰোঁ, ঠিক আছে। চ' ষ্টেটমেণ্টটো মই কৈছোঁ যে এটা ষ্টেটমেণ্ট আমি বেছি যদি ভালকৈ বুজিবলৈ হয় কিছুমান এক্সাম্পল যদি আমি লৈ ল'ব পাৰোঁ, সেই এক্সাম্পলটোৰ জৰিয়তে এই ষ্টেটমেণ্টটো আৰু ভালকৈ বুজিব পাৰোঁ। গতিকে এক্সাম্পলবিলাক তোমালোকে ক্ৰিয়েট কৰিবলৈ যত্ন কৰিবা, ঠিক আছে। তো ফৰ এক্সাম্পল এটা মই এক্সাম্পল লৈ লওঁ, তোমালোকে চোৱা এক্সাম্পলটোৰ জৰিয়তে এই কমপ্লিটনেছ প্ৰপাৰ্টিটোৰ যিটো ষ্টেটমেণ্ট হয় সেই ষ্টেটমেণ্টটো তোমালোকে লাৰ্ণ কৰিব পাৰা, ঠিক আছে। তো ষ্টেটমেণ্ট প্ৰপাৰ্টি প্ৰথম কমপ্লিটনেছ প্ৰপাৰ্টিৰ যিটো প্ৰথম ষ্টেটমেণ্ট কৈছিলোঁ এবাউট দ্য কনফাৰ্মেশ্যন অফ সুপ্ৰিমাম, তো মই কি কৈছিলোঁ যে এটা নন এমটি ছেট হুইচ ইজ নট ইকুৱেল টু 5 হুইচ ইজ এ ছাবছেট অফ ৰিয়েল নাম্বাৰ, ইয়াৰ কাৰণে যদি আপাৰ বাউণ্ড থাকে, ইয়াৰ কাৰণে যদি আপাৰ বাউণ্ড এক্সিষ্ট কৰে তেনেহ'লে ইট কনফাৰ্মছ হোৱাট, ইয়াৰ কাৰণে কি থাকিব, also has an supremum থাকিব, supremum ক'ত থাকিব, in R, ঠিক আছে। চ' এইটোৰ কাৰণে তোমালোকে এটা মই যদি এক্সাম্পল দিব বিচাৰোঁ, লাইক এছ ইকুৱেল টু যদি মই এটা এক্সাম্পল লৈ লওঁ, লাইক চোৱা তোমালোকে -∞ টু অ'পেন ইণ্টাৰভেল -∞ টু 3। চ' এই ছেটটোৰ কাৰণে কি হয় তোমালোকে চোৱা আপাৰ বাউণ্ড। চ' এই ছেটটোৰ কাৰণে তোমালোকে যদি মন কৰা এই যদি ছেটটোৰ কাৰণে তোমালোকে মন কৰা এই ছেটটোৰ কাৰণে কি হয়, তোমালোকে যদি ভালকৈ মন কৰা এই ছেটটোৰ কাৰণে সুপ্ৰিমাম কি হ'ব, এই ছেটটো কি হয়, এই ছেটটোতো বাউণ্ডেড এবভ হয়, দিছ ছেট ইজ বাউণ্ডেড এবভ বাই 3, আৰু এই ছেটটোৰ কাৰণে সুপ্ৰিমাম অফ এছ কি হয়, 3 হয়, ঠিক আছে। তো এই এক্সাম্পলটোৰ জৰিয়তে তোমালোকে এই ষ্টেটমেণ্টটো বুজিব পাৰিবা যে এটা ছেট যদি বাউণ্ডেড এবভ হয় ইট কনফাৰ্মছ ডেট আমি ইয়াৰ কাৰণে এটা কি পাওঁ, সুপ্ৰিমাম আমি পাম, আৰত পাম, যিটো ছেটটোত থাকিব পাৰে বা নাথাকিব পাৰে, আৰত আমি সুপ্ৰিমাম পাম, আৰু যিটো হৈছে এই ফৰ দিছ পাৰ্টিকুলাৰ ছেট। তো এইটো চোৱা দিছ ছেট ইজ বাউণ্ডেড এবভ বাই 3, ঠিক আছে। তো এই ছেটটো যদি আমি অন্য এটা ধৰণে লিখোঁ, চ' আমি কেনেকৈ লিখিব পাৰোঁ এই ছেটটোক আমি যদি ইনইকুৱেলিটিৰ সহায়ত লিখোঁ কেনেকৈ লিখিব পাৰোঁ, দিছ ছেট কেন বি ৰিটেন এছ এছ ইকুৱেল টু এক্স such that x is less than 3 and greater than কি হ'ব -∞ বুলি পেলাই আমি এনেদৰে লিখিব পাৰোঁ এই ছেট where x is belongs to R। তো এনেকৈ লিখিব পাৰোঁ। এতিয়া চোৱা তোমালোকে ইয়াৰ পৰা ক্লিয়াৰলি দেখা পাইছা দিছ ছেট ইজ বাউণ্ডেড এবভ বাই 3, আৰু চোৱা সুপ্ৰিমাম অফ দিছ ছেট ইজ কি হয়, এই ফৰ দিছ পাৰ্টিকুলাৰ ছেট 3, বাট সুপ্ৰিমাম ইয়াৰ পৰা তোমালোকে দেখিছা যে সুপ্ৰিমাম অফ এছ ডেট মিনছ সুপ্ৰিমাম অফ দিছ ছেট ডাজ নট বিলংছ টু দ্য ছেট এছ, ঠিক আছে। মই কৈছিলোঁ অলপ আগতে যে সুপ্ৰিমামটো ছেটটোত থাকিব পাৰে নতুবা ছেটটোত লাই নকৰিব পাৰে। এতিয়া তোমালোকে এইটো কমপ্লিটনেছ প্ৰপাৰ্টিটো আই হোপ তোমালোকে ক্লিয়াৰলি বুজি পাইছা, আৰু যদি কিবা ডাউট থাকে তোমালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবা। তো আমি কমপ্লিটনেছ প্ৰপাৰ্টিৰ বিষয়ে কি পঢ়িলোঁ যে এটা ছেট নন এমটি ছেট অফ ৰিয়েল নাম্বাৰৰ কাৰণে যদি আপাৰ বাউণ্ড এক্সিষ্ট কৰে তেনেহ'লে মাষ্ট বি আমি সেই ছেটটোৰ কাৰণে কি পাম, এটা সুপ্ৰিমাম পাম। তো ইন দ্য চিমিলাৰ ৱে এটা নন এমটি ছাবছেট অফ ৰিয়েল নাম্বাৰ যদি লওঁ, ঠিক আছে, সেই ছেটটো কাৰণে যদি লোৱাৰ বাউণ্ড এক্সিষ্ট কৰে তেনেহ'লে সেই ছেটটোৰ কাৰণে আমি কি পাম, ইনফিমামো ডেফিনেটলি পাম,
ঠিক আছে সো দিস ইজ অল এবাউট দ্য কমপ্লিটনেছ প্ৰপাৰ্টি এতিয়া চোৱা এই কমপ্লিটনেছ প্ৰপাৰ্টিৰ লগত ৰিলেটেড এটা থিওৰাম আছে থিওৰাম প্ৰব্লেম হিচাপে তোমালোকক এক্সামত দিব পাৰে এতিয়া তোমালোকে এটা কথা দেখিলা যে সেট অফ ৰিয়েল নাম্বাৰটো কি হয় কমপ্লিটনেছ প্ৰপাৰ্টিটো সেট অফ ৰিয়েল নাম্বাৰ এতিয়া তোমালোকে এই প্ৰপাৰ্টিটোৰ পৰা তোমালোকে এটা আইডিয়া লগাব পাৰা যে সেট অফ ৰিয়েল নাম্বাৰছ has the completeness property আৰু কাৰণে চোৱা অলৰেডি আমি পঢ়িছিলোঁ এলজেব্ৰিক প্ৰপাৰ্টি আৰে কি এলজেব্ৰিক প্ৰপাৰ্টিবোৰ ফ'ল' কৰে ঠিক আছে তো আৰু এলজেব্ৰিক প্ৰপাৰ্টিও আছে লগতে অৰ্ডাৰ প্ৰপাৰ্টিও আছে অৰ্ডাৰ প্ৰপাৰ্টিবোৰ ফ'ল' কৰে আৰু লগতে এতিয়া আমি এই যিটো ষ্টেটমেণ্ট অফ কমপ্লিটনেছ প্ৰপাৰ্টি সেই কমপ্লিটনেছ প্ৰপাৰ্টিৰ যিটো ষ্টেটমেণ্টটোৰ পৰা আমি এটা এক্সাম্পলৰ জৰিয়তে আমি অলপ আগতে দেখিলোঁ যে আৰে কি কৰে ছেট অফ ৰিয়েল নাম্বাৰ ছেটটোৱে কি কৰে কমপ্লিটনেছ প্ৰপাৰ্টিও ফ'ল' কৰে ঠিক আছে তো এক্সাম্পলটো আকৌ এবাৰ মই দেখুৱাই দিছোঁ তোমালোকক এছ ইকুৱেল টু মাইনাছ ইনফিনিটি টু 3 ইয়াতে দ্য ছেট ইজ বাউণ্ডেড এবভ বাই 3 আৰু ইয়াৰ কাৰণে ছেট অফ দ্য ইয়াৰ কাৰণে সুপ্ৰিমাম অফ এছ কি হয় 3 হয় ডেট মিনছ যিটো ছেট এছ এইটো কি হয় সাবসেট অফ ৰিয়েল নাম্বাৰ যাৰ কাৰণে কি যিটো ছেট বাউণ্ডেড এবভ হয় আৰু বাউণ্ডেড এবভ হোৱাৰ লগে লগে আমি দেখা পালোঁ যে এই ছেটটোৰ কাৰণে সুপ্ৰিমাম অফ এছটো এক্সিষ্ট কৰে ডেট মিনছ সুপ্ৰিমামটো এক্সিষ্ট কৰে আৰু সেই সুপ্ৰিমামটো কি হয় 3 হয় ঠিক আছে চ' ই কমপ্লিটনেছ প্ৰপাৰ্টিটো ছেটিছফাই কৰে ডেট মিনছ সাবছেট অফ ৰিয়েল নাম্বাৰ ডেট মিনছ ৰিয়েল নাম্বাৰ ছেটটোৰ কথা যদি ক'বলৈ যাওঁ সেই ৰিয়েল নাম্বাৰ ছেটটোৱে কি কৰে কমপ্লিটনেছ প্ৰপাৰ্টিটো ছেটিছফাই কৰে ঠিক আছে চ' আই হোপ তোমালোকে ক্লিয়াৰলি বুজিব পাৰিছা তো মই অলপ সহজভাৱেই বুজাই দিছোঁ তো মই যেনেকৈ বুজিছোঁ বস্তুবোৰ তেনেকৈ তোমালোকক বুজাই দিছোঁ যদি কিবা ডাউট থাকে তোমালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি মোক জনাবলৈ নাপাহৰিবা আই উইল ট্ৰাই টু ক্লিয়াৰ ইউৰ ডাউটছ ঠিক আছে তো অলপ সহজভাৱে বস্তুবোৰ বুজিবলৈ যত্ন কৰিব লাগে বেছি কমপ্লিকেটেড কিতাপততো অলপ বেলেগ বেলেগ ধৰণে বস্তুবোৰ লিখা থাকে চ' ডিফাৰেণ্ট বুকত ফৰেন ৰাইটাৰ বুকবোৰ চালে লেংগুৱেজটোতো আৰু টাফ তাততো আৰু অলপ বেলেগ ধৰণে লিখা থাকে বাট সেইবিলাক কিতাপ বহুত বেনিফিচিয়েল হয় তো সেইবিলাক ফ'ল' কৰাটো ভাল আমি বাট তাৰ আগতে আমি কিছুমান ইণ্ডিয়ান ৰাইটাৰ কিতাপো ফ'ল' কৰি ল'ব লাগে যিহেতু ইণ্ডিয়ান ৰাইটাৰ কিতাপবিলাকত অলপ সহজভাৱে লিখা থাকে তো সেইবোৰ ফ'ল' কৰি পেলাই তোমালোকে ধুনীয়াকৈ বুজি লোৱা বেচিক্সবিলাক ক্লিয়াৰ কৰি ল'লে চ' সেই ফৰেন ৰাইটাৰ কিতাপবোৰ পঢ়িবলৈ আমাৰ সুবিধা হ'ব আৰু লগতে মই যিখিনি যেনেধৰণে বুজাই দিছোঁ তো তেনেধৰণে বস্তুবোৰ বুজি লোৱা তেতিয়া তোমালোকে সেইবোৰ কিতাপ পঢ়িবলৈ সুবিধা হ'ব আৰু লগতে মোৰ লগতে তোমালোকৰ ছাৰ বাইদেউবিলাকেও সকলেও যেনেকৈ পঢ়াইছে বস্তুবোৰ সেইবোৰো ফ'ল' কৰি পেলাই বস্তুবোৰ লাৰ্ণ কৰিবলৈ যত্ন কৰা লাৰ্ণ কৰি পেলাই তেতিয়া সেই কিতাপবোৰ পঢ়িবা সেই কিতাপত থকা বিভিন্ন এক্সাম্পলছবোৰৰ লগত ডিল কৰিবা আৰু প্ৰব্লেমছবোৰ কৰিবলৈ নিজে যত্ন কৰিবা তোমালোকে ডেফিনেটলি ধুনীয়া হ'ব ধুনীয়াকৈ শিকিব পাৰিবা আৰু এক্সামবোৰ যিবোৰ আহি আছে সেই এক্সামবোৰৰ লগত ৰিলেটেড যিবোৰ প্ৰব্লেমছ থাকে সেই প্ৰব্লেমছবিলাকৰ লগত ডিল কৰিলে তোমালোকে অসুবিধা নোপোৱা কোনো ধৰণৰ ঠিক আছে এতিয়া তোমালোকে দেখিলা যে ছেট অফ ৰিয়েল নাম্বাৰ ছেটটোৱে কি অৰ্ডাৰ যিটো কমপ্লিটনেছ প্ৰপাৰ্টি হয় ছেটিছফাই কৰে ঠিক আছে এতিয়া এটা কুৱেশ্যন তোমালোকে ভাবিব পাৰা যে ছেট অফ ৰিয়েল নাম্বাৰ ছেটটো কি আছে নাম্বাৰছ তোমালোকে ছেট অফ ৰিয়েল নাম্বাৰ ছেটটোৰ কথা সম্পৰ্কে জানা দ্য ছেট অফ ৰিয়েল নাম্বাৰ ইজ can be expressed as union of rational and irrational number এতিয়া চোৱা তাত ৰেচনেল নাম্বাৰবিলাকো আছে ইৰেচনেল নাম্বাৰবিলাকো আছে চ' এটা কুৱেশ্যন তোমালোকৰ মাথাত আহিব লাগে যে ছেট অফ ৰেচনেল নাম্বাৰ ছেটটোৱে অৰ্ডাৰ প্ৰপাৰ্টি ছেটিছফাই কমপ্লিটনেছ প্ৰপাৰ্টি ছেটিছফাই কৰে এনেকৈ এটা কথা মই যেতিয়া প্ৰিভিয়াছ লেকচাৰবিলাক দিছিলোঁ তাত মই এলজেব্ৰিক প্ৰপাৰ্টি যেতিয়া পঢ়াইছিলোঁ এলজেব্ৰিক প্ৰপাৰ্টি বা অৰ্ডাৰ প্ৰপাৰ্টি পঢ়াইছিলোঁ তাত মই তোমালোকক লিখি দিছিলোঁ যে যিটো ছেট অফ ৰেচনেল নাম্বাৰ হয় ৰেচনেল নাম্বাৰ ছেটটোৱে যিবোৰ এলজেব্ৰিক প্ৰপাৰ্টি আছে সেইবোৰ ছেটিছফাই কৰে আৰু লগতে যিবোৰ অৰ্ডাৰ প্ৰপাৰ্টি আছে সেই অৰ্ডাৰ প্ৰপাৰ্টিবিলাকো লাইক ট্ৰিগনমিক প্ৰপাৰ্টি সেইবোৰ ছেটিছফাই কৰে বাট এই যিটো কমপ্লিটনেছ প্ৰপাৰ্টি হয় সেই কমপ্লিটনেছ প্ৰপাৰ্টিটো ছেটিছফাই কৰে নকৰে চ' ষ্টেটমেণ্ট এটা আছে সেইটো এতিয়া প্ৰুভ কৰিব গৈ আছোঁ ষ্টেটমেণ্টটো হৈছে ষ্টেটমেণ্টটো তোমালোকে ভালকৈ মন কৰিবা যে ছেট অফ ৰেচনেল নাম্বাৰ যিটো ছেট হয় সেই ছেট অফ ৰেচনেল নাম্বাৰ ছেটটোৱে অৰ্ডাৰ প্ৰপাৰ্টি ফ'ল' নকৰে ঠিক আছে তো সেই বস্তুটো তোমালোকে এতিয়া সেই প্ৰুফটো তোমালোকে চাব লাগিব বুজিব লাগিব ধুনীয়াকৈ চ' ধুনীয়াকৈ বুজিবলৈ ট্ৰাই কৰিবা মই এটা সহজ ৱেত বুজাই দিবলৈ যত্ন কৰিম আৰু যদি কিবা ডাউট থাকে কমেণ্ট ছেকশ্যনত গৈ কমেণ্ট কৰিবা ঠিক আছে তো এইটো ষ্টেটমেণ্টটো চোৱা তোমালোকে থিয়ৰাম হিচাপেও লিখি ল'ব পাৰা ঠিক আছে ষ্টেটমেণ্ট তো ছেট অফ ৰেচনেল নাম্বাৰ
is not complete ordered field. So statement to bhalke mon koriba, the set of rational number is not an ordered field. ঠিক আছে, is not complete ordered field. ইয়াৰে চোৱা set of rational number to complete ordered field হ'বলৈ হ'লে চোৱা complete ordered field এই তিনিটা বস্তু চোৱা ভালকে। Yes, so ইয়াত ordered field হৈ আছে but complete ordered field নহয় কিয় কাৰণে, that means completeness property to satisfy নকৰে। তো আমি অলৰেডি আগতে গম পাইছোঁ যে ordered property satisfy কৰে আৰু field property, that means algebraic property খিনি satisfy কৰে, এইখিনি কথা আমি গম পালোঁ। but complete ordered field হ'বলৈ হ'লে কি হয়, completeness property to satisfy কৰিব লাগিব। so ইয়াতে আমি বেসিক্যালি এই যেটো statement of this theorem হয়, that means এই statementটো prove কৰিবলৈ যাওঁতে আমি কি show কৰিম যে set of rational number setটোৱে কি satisfy নকৰে, completeness property satisfy নকৰে। that means completeness property satisfy নকৰা means কি, তো আমি কি prove কৰিব গৈ আছো, to prove what, তো actually আমি proof to prove this statement আমি কি prove কৰিম, that means completeness property to satisfy নকৰা means আমি completeness property to সম্পৰ্কে অলপ আগতে পঢ়িলো। that means complete হ'বলৈ হ'লে এটা set of complete property satisfy কৰা বুলি কেতিয়া ক'ম, যেতিয়া সেই সেটটোৰ বাবে আপাৰ বাউণ্ড আৰু যদি লোৱাৰ বাউণ্ড এক্সিষ্ট কৰে তেনেহ'লে সেই পাৰ্টিকুলাৰ সেটটোৰ বাবে কি কৰিব লাগিব, সুপ্ৰিমাম আৰু ইনফিমাম মাষ্ট এক্সিষ্ট কৰিব লাগিব ইন দ্য সেট অফ ৰিয়েল নাম্বাৰ বা ইন দ্য সেট ৱেৰ দ্য আপাৰ বাউণ্ড এণ্ড লোৱাৰ বাউণ্ড এক্সিষ্ট। অৰ্থাৎ যিটো সেটত আপাৰ বাউণ্ড আৰু যিটো সেটৰ কাৰণে আপাৰ বাউণ্ড আৰু লোৱাৰ বাউণ্ড এক্সিষ্ট কৰা বুলি আমি গম পাওঁ, সেই সেটটোৰ বাবে কি থাকিব লাগিব, সুপ্ৰিমাম আৰু ইনফিমামো এক্সিষ্ট কৰা বুলি পেলাই আমি গম পাব লাগিব বা সুপ্ৰিমাম আৰু ইনফিমাম থকা বুলি আমি দেখাব পাৰিব লাগিব। তেতিয়া আমি ক'ম যে এটা সেটে কি ফ'ল' কৰিছে, কমপ্লিটনেছ যিটো প্ৰপাৰ্টি হয় সেই কমপ্লিটনেছ প্ৰপাৰ্টিটো ছেটিছফাই কৰিছে। এতিয়া টু প্ৰুফ ডেট মিনছ আমি এই ষ্টেটমেণ্টটো প্ৰুভ কৰিবলৈ হ'লে আমি কি প্ৰুভ কৰিব লাগিব, প্ৰুভ কৰিবলৈ গ'লে আমি কি প্ৰুভ কৰিব লাগিব, এই ষ্টেটমেণ্টটো প্ৰুভ কৰিবলৈ যদি যাওঁ ডেট মিনছ এটা ছেটত যদি লোৱাৰ বাউণ্ড থাকে, ঠিক আছে, তো মই কৈছোঁ দুটা ভিতৰত এটা দেখাই দিলেই হ'ল, ঠিক আছে, যে এটা সেটত যদি লোৱাৰ বাউণ্ড এক্সিষ্ট কৰা বুলি পেলাই গম পাওঁ তেনেহ'লে সেই সেটটোৰ বাবে যদি কি হয়, যিটো ইনফিমাম হয় সেই ইনফিমামটো যদি নথকা বুলি পেলাই দেখাব পাৰোঁ, ইনফিমামটো এক্সিষ্ট নকৰা বুলি দেখাব পাৰোঁ, তেনেহ'লে আমাৰ প্ৰুফটো ডান হৈ যাব, ঠিক আছে। আৰু অন্য হাতেদি ডেট মিনছ আমি যদি এটা সেটৰ কাৰণে এটা পাৰ্টিকুলাৰ সেটৰ কাৰণে ডেট মিনছ পাৰ্টিকুলাৰ সেটটো কি, ইয়াতে সেট অফ ৰেচনেল নাম্বাৰছ ন, সেই সেটটোৰ বাবে যদি আমি আপাৰ বাউণ্ড যদি এক্সিষ্ট কৰা বুলি পেলাই গম পাওঁ, সেই সেটটোৰ বাবে যদি আমি সুপ্ৰিমাম এক্সিষ্ট কৰা বুলি পেলাই দেখাই দিব পাৰোঁ, তেনেহ'লে আমি ক'ব পাৰোঁ যে সেই পাৰ্টিকুলাৰ সেটটোৱে অৰ্ডাৰ প্ৰপাৰ্টি ছেটিছফাই কৰিছে। বাট ফৰ দিছ কেছ, এই কেছটোৰ কাৰণে ডেট মিনছ ফৰ দিছ ষ্টেটমেণ্ট আমি চোৱা প্ৰুফটো কেনেকৈ কৰিম, যে যিহেতু আমি দেখাব গৈ আছোঁ যে সেট অফ ৰেচনেল নাম্বাৰ কমপ্লিট অৰ্ডাৰ ফিল নহয় বুলি পেলাই, ঠিক আছে, আমি ডিছপ্ৰুভ কৰিব গৈ আছোঁ একচুৱেলি। তো আমি কি কৰিম যে আমি কমপ্লিটনেছ প্ৰপাৰ্টিটো ছেটিছফাই নকৰা বুলি দেখাবলৈ কাৰণে আমি কি দেখাব লাগিব, যে সেট অফ ৰেচনেল নাম্বাৰ সেটটোৰ কাৰণে যদি আপাৰ বাউণ্ড কেনেবাকৈ এক্সিষ্ট কৰে তেতিয়াহ'লে আমি কি দেখাব লাগিব কি, যে এই সেটটোৰ বাবে সেট অফ ৰেচনেল নাম্বাৰ সেটটোৰ বাবে যিটো সুপ্ৰিমাম হ'ব সেই সুপ্ৰিমামটো এক্সিষ্ট নকৰা বুলি পেলাই দেখাব লাগিব। ডেট মিনছ সুপ্ৰিমাম ডাজ নট বিলংছ টু দ্য সেট অফ ৰেচনেল নাম্বাৰ বুলি আমি দেখাই দিলে দ্য প্ৰুফ উইল বি ডান, ঠিক আছে। তো সহজভাৱে এনেকৈ তোমালোকে বুজি ল'ব পাৰা, ঠিক আছে। তো এই বস্তুখিনিকে আমি দেখাম এতিয়া ধুনীয়াকৈ, তোমালোকে মন কৰিবা, ঠিক আছে। চ' প্ৰুফটো চোৱা, তো এই প্ৰুফটো কৰিবৰ কাৰণে লেট আছ কনচিডাৰ ডেট মিনছ আমি দেখাবলৈ বিচাৰিছোঁ কি, যিটো সেট অফ ৰেচনেল নাম্বাৰ সেট আছে এই কিউ সেট অফ ৰেচনেল নাম্বাৰটোৰ কাৰণে যদি কেনেবাকৈ এই সেটটোৰ বাবে আপাৰ বাউণ্ড এক্সিষ্ট কৰে, চ' ইয়াতে যদি ছাপ'জ আপাৰ বাউণ্ডটো এক্সিষ্ট কৰে, আপাৰ বাউণ্ডটো যদি এক্সিষ্ট কৰে, ঠিক আছে, তেনেহ'লে এই সেটটোৰ বাবে দ্য সুপ্ৰিমাম অফ দিছ সেট কিউ ডাজ নট বিলংছ টু কিউ বুলি যদি আমি দেখাই দিব পাৰোঁ, আৱাৰ প্ৰুফ উইল বি ডান। ডেট মিনছ যদি সুপ্ৰিমাম অফ দিছ আপাৰ বাউণ্ড এই কিউ ৰেচনেল নাম্বাৰ সেটটোৰ কাৰণে যদি আপাৰ বাউণ্ড এক্সিষ্ট কৰে, আপাৰ বাউণ্ড এক্সিষ্ট কৰাৰ পাছত আমি সুপ্ৰিমাম অফ কিউ যদি আমি ছামথিং পাওঁ, সেইটো যদি কিউত লাই নকৰে, ডেট মিনছ
এই কিউ সেটটো লাই নকৰে দ্যাট মিন্স ইফ দ্য সুপ্ৰিমাম অফ দিছ সেট কিউ ডাজ নট বিলংছ টু দ্য সেট কিউ হৈ যায় তেতিয়াহ'লে আমি ক'ব পাৰিম যে দিছ সেট কিউ ডাজ নট ফ'ল' দ্য কমপ্লিটনেছ প্ৰপাৰ্টি ঠিক আছে তো সেইটোৱেতো কমপ্লিটনেছ প্ৰপাৰ্টি হয় ন যদি বিলং কৰি গ'লহেঁতেন তেনেহ'লে কমপ্লিটনেছ প্ৰপাৰ্টিটো ছেটিছফাই কৰি গ'লহেঁতেন ঠিক আছে চ' সেই বস্তুটোকে আমি দেখাবলৈ গৈ আছোঁ চ' তাৰ কাৰণে কি কৰিছোঁ লেট আছ কনচিডাৰ এ ছেট আমি এটা ছেট কনষ্ট্ৰাকশ্যন লওঁ লেট আছ কনচিডাৰ এ ছেট ছেটটো চোৱা তোমালোকে এছ ইকুৱেল টু এক্স ছাছ ডেট আমি পজিটিভ ৰেচনেল নাম্বাৰ ছেটটো কনচিডাৰ কৰিছোঁ এছ বিলংছ টু এক্স ছাছ ডেট এক্স বিলংছ টু দ্য ছেট অফ পজিটিভ ৰেচনেল নাম্বাৰ এণ্ড x square is less than 2 that means এই সেটটো তোমালোকে মন কৰা এই সেটটো কি হয় পজিটিভ ৰেচনেল নাম্বাৰ সেট ঠিক আছে this set is basically the set of positive rational number ঠিক আছে and the members of this set follow this rule that means এই ৰিলেশ্যনটো satisfy কৰে ইয়াৰ এই সেটটোৰ যিবোৰ মেম্বাৰ আছে সেইবোৰ মেম্বাৰে এই ৰিলেশ্যনটো satisfy কৰে that means ইয়াত থকা সেটবোৰ এলিমেণ্টবোৰ যদি কথা ক'বলৈ যোৱা তেনেহ'লে ইয়াত যিবোৰ এলিমেণ্ট আছে এক্স টাইপৰ এলিমেণ্ট আছে which is belongs to the set of positive rational number and it satisfy this relation আৰু ৰিলেশ্যনটো কি হয় x square is less than 2 ঠিক আছে that means এই ৰিলেশ্যনটো satisfy কৰিব x square is less than 2 that means কোনোবা এটা এলিমেণ্ট যদি এই সেটটোত থকা বুলি বলে আমি দেখুৱাবলৈ যাওঁ তেনেহ'লে this element should satisfy this relation x square is less than 2 ঠিক আছে তোমালোকে ভালকৈ চোৱা টু প্ৰুভ তো ফাৰ্ষ্ট এটা কথা হ'ল যে এই সেটটো আমি ফাৰ্ষ্ট নন এমটি বুলি দেখাব লাগিব ঠিক আছে তো এটলিষ্ট নন এমটি দেখাবলৈ কাৰণে কি দেখাব লাগিব যে এই সেটটোত এটলিষ্ট ওৱান এলিমেণ্ট এক্সিষ্ট কৰে তো তোমালোকে যদি চোৱা যদি ওৱান এলিমেণ্টৰ কথা কোৱা তো ওৱান এটা কি হয় ওৱান বিলংছ টু দ্য সেট অফ পজিটিভ ৰেচনেল নাম্বাৰ ঠিক আছে ওৱান বিলংছ টু সেট অফ পজিটিভ ৰেচনেল নাম্বাৰ এই সেটটো লাই কৰিবৰ কাৰণে কি হ'ব লাগিব এক্স স্কোৱাৰ আমি এক্স ইকুৱেল টু যদি ওৱান লওঁ চ' ডেফিনেটলি তোমালোকে দেখিছা যে এক্স বিলংছ টু ওৱান বিলংছ টু দ্য পজিটিভ ৰেচনেল নাম্বাৰ সেট ঠিক আছে বাট এই সেটটোত লাই কৰিবলৈ হ'লে এক্স স্কোৱাৰ লেছ দেন 2 যিটো ৰিলেশ্যন হয় ছেটিছফাই কৰিব লাগিব এতিয়া চোৱা ওৱান স্কোৱাৰ যদি কৰি দিওঁ ইজ লেছ দেন অবভিয়াছলি লেছ দেন 2 হ'ব ঠিক আছে ওৱান স্কোৱাৰ ইজ 1 এণ্ড হুইচ ইজ লেছ দেন 2 ডেট মিনছ এটলিষ্ট ওৱান এলিমেণ্ট আমি এক্সিষ্টেঞ্চ দেখা পাইছোঁ এই সেটটোত এছ সেইটো হৈছে 1 বিলংছ টু এছ চ' আমি ইয়াৰ পৰা কি কনক্লুড কৰিব পাৰোঁ যে এছ ইজ নন এমটি ঠিক আছে তো এছটো কি হয় নন এমটি বুলি পেলাই আমি দেখালোঁ চ' ইয়াৰ পাছতে তোমালোকে লিখিবা এতিয়া চোৱা তোমালোকে এই সেটটো যদি মন কৰা তোমালোকে দেখিবা এই এছ সেটটো যদি তোমালোকে মন কৰা এছ ইজ ইকুৱেল টু এক্স ছাছ ডেট এক্স বিলংছ টু সেট অফ পজিটিভ ৰেচনেল নাম্বাৰ এণ্ড এক্স স্কোৱাৰ ইজ লেছ দেন 2 ডেট মিনছ তোমালোকে এই সেটটো যদি মন কৰা তোমালোকে দেখিবা যে এই সেটটোৰ প্ৰত্যেকটো মেম্বাৰ তোমালোকে যদি মন কৰা এই সেটটোৰ প্ৰত্যেকটো মেম্বাৰ কাটকৈ সৰু চোৱাচোন ইয়াত পজিটিভ ৰেচনেল নাম্বাৰ বুলি কৈ আছে যদি এক্স স্কোৱাৰ লেছ দেন 2 যদি ৰিলেশ্যনটো চোৱা তো ইয়াৰ পৰা কি পাবা এক্স ইজ লেছ দেন √2 ঠিক আছে ডেট মিনছ এক্স ইকুৱেল টু ইয়াত এছ সেটত কোনবোৰ এলিমেণ্ট আছে এই এক্স টাইপৰ এলিমেণ্টবিলাক আছে যিবোৰ সেট অফ পজিটিভ ৰেচনেল নাম্বাৰৰ পৰা বিলং কৰে আৰু যিবোৰ মেম্বাৰে কোনটো ৰিলেশ্যন ছেটিছফাই কৰে এক্স স্কোৱাৰ ইজ লেছ দেন 2 ডেট ইজ এক্স ইজ লেছ দেন √2 ডেট মিনছ তোমালোকে যদি চাব যোৱা ইয়াৰ প্ৰত্যেকবোৰ মেম্বাৰে কিহতকৈ সৰু হয় √2তকৈ সৰু হয় আৰু আমি যিটো আপাৰ বাউণ্ডৰ যিটো কনচেপ্ট হয় ডেট মিনছ সেই আপাৰ বাউণ্ডৰ কনচেপ্টটোৰ পৰা জানো যে এটা সেটত যদি এনেকুৱা এটা এলিমেণ্ট লাই কৰে ছাপ'জ কে টাইপত বা স্মল কে টাইপত যিবোৰ এলিমেণ্ট এটা সেটৰ প্ৰত্যেকটো মেম্বাৰতকৈ যদি সৰু হয় ঠিক আছে এটা সেটৰ প্ৰত্যেকটো মেম্বাৰতকৈ যদি ডাঙৰ হয় ঠিক আছে এতিয়া এই √2টো চোৱা এই √2টো এই সেটটোৰ ফৰ দিছ পাৰ্টিকুলাৰ সেট ইয়াত থকা প্ৰত্যেকটো মেম্বাৰতকৈ কি হ'ব ডাঙৰ হয় বুলি ইয়াত দেখা পাই আছে তোমালোকে ক্লিয়াৰলি দেখিছা গতিকে ফৰ দিছ সেট পাৰ্টিকুলাৰ সেট এছ এই এছ সেটটোৰ কাৰণে আপাৰ বাউণ্ড কি হ'ব 2 হ'ব ডেট মিনছ এই আপাৰ বাউণ্ড √2 হ'ব ডেট মিনছ তোমালোকে যদি চোৱা 0 1 2 তো √2 মানে তোমালোকে জানা 1.41 সামথিং তো সামহৰ ইয়াত থাকিব চ' দিছ উইল বি দ্য আপাৰ বাউণ্ড ফৰ দিছ সেট আৰু ইয়াৰ মেম্বাৰবিলাক তো ইয়াতকৈ সৰু হ'ব এইফালে থাকিব মেম্বাৰ্ছবিলাক ৰাইট দ্য মেম্বাৰ্ছ উইল বি লাইক ইন দিছ ডিৰেকশ্যন ঠিক আছে দিছ ডিৰেকশ্যন ঠিক আছে তো √2তকৈ সৰু মেম্বাৰ্ছবিলাক তো এই সেটটোৰ মেম্বাৰবিলাক তোমাৰ ৰিয়েল লাইনত এনেকৈ ড্ৰ কৰিব পাৰা ঠিক আছে চ' এইখিনি লিখি ল'বা ধুনীয়াকৈ মই যেনেকৈ লিখাই দিছোঁ বৰ্ডত তেনেকৈ ধুনীয়াকৈ তোমালোকে লিখি যাবা বস্তুবোৰ আৰু সৰু সৰু বস্তুবোৰ ইয়াত তোমালোকে নোট ডাউন কৰি যাবা তো ছাইডত তোমালোকৰ কপিখনৰ ছাইডত এনেকৈ লিখি যাবা ঠিক আছে তো এইবিলাক কথা ভালকৈ মন কৰিবা আৰু আপাৰ বাউণ্ড লোৱাৰ বাউণ্ড এইবিলাক যিহেতু কনচেপ্ট মই ক্লিয়াৰ কৰিয়ে গৈছোঁ তো এতিয়া বুজাত তোমালোকৰ অসুবিধা নহয় ঠিক আছে মই সেটটো ৰাখি থৈ দিছোঁ ইয়াৰ পাছত কি লিখিবা তোমালোকে চোৱা
এতিয়া চোৱা তোমালোকে এই যিটো পাৰ্টিকুলাৰ সেট আমি কনসিডাৰ কৰিলো যে x such that x belongs to set of positive real number and x square is less than 2 so ইয়াৰ কাৰণে তোমালোকে আপাৰ বাউণ্ডটো কি পাইছা আপাৰ বাউণ্ড অফ দিস সেট of s is কি পাইছা root over 2 ঠিক আছে তোমালোকে দেখাইছো মই অলপ আগতে যে এই সেটটোৰ কাৰণে আপাৰ বাউণ্ড কি হয় root over 2 হয় এতিয়া চোৱা এই সেটটো চোৱা এই সেটটোৱে অৰ্ডাৰ প্ৰপাৰ্টি দ্যাট মিন্স ৰেশনাল নাম্বাৰ সেট হয় বেসিক্যালি তো এটো এটা সেট ৰেশনাল নাম্বাৰ সেটে হয় তো এই সেটটোৱে আমি যদি দেখাই দিব পাৰো এই সেটটোৱে যদি কমপ্লিটনেছ প্ৰপাৰ্টিটো স্যাটিসফাই নকৰে তেতিয়াহ'লে আমি ক'ব পাৰো যে সেট অফ ৰেশনাল নাম্বাৰ সেটটোৱে আমি কি ক'ব পাৰো সেট অফ ৰেশনাল নাম্বাৰ সেটটোৱে কি হয় অৰ্ডাৰ কমপ্লিটনেছ প্ৰপাৰ্টি স্যাটিসফাই নকৰে ঠিক আছে এটা ৰিয়েল নাম্বাৰৰ সেটটো তোমালোকৰ কথা যদি ক'বলৈ যোৱা ৰিয়েল নাম্বাৰ সেটটোৰ সাবসেট বিলাকে যেহেতু তোমালোকে ক'ব পাৰা এইটো কথা যে যেহেতু ৰিয়েল নাম্বাৰ সেটটোৰ সাবসেট বিলাকে মই অলপ আগতে দেখাইছিলো -infinity to 3 তো সেই যেটো হেতু এটা সাবসেট হয় সেট অফ ৰিয়েল নাম্বাৰ সেই যেটো সেট পাৰ্টিকুলাৰ কনসিডাৰেশন লৈছিল এক্সাম্পল দি পেলাই তোমালোকক দেখাইছিলো যে সেট অফ ৰিয়েল নাম্বাৰ সেটটোৱে কি ফলো কৰে কমপ্লিটনেছ প্ৰপাৰ্টি ফলো কৰে তো এক্স্যাক্টলি সেম ওয়েত এতিয়া আমি এস এটা লৈছো এটো এটা সাবসেট অফ কি হয় ৰেশনাল নাম্বাৰ সেটটোৱে সাবসেট হয় ঠিক আছে এতিয়া এই সাবসেটটোৱে যদি আমি কমপ্লিটনেছ প্ৰপাৰ্টি ফলো নকৰে বুলি বলে আমি দেখাই দিব পাৰো দেন আমি কনক্লুড কৰিব পাৰো যে এই এস সেটটোৱে সৰি এই যেটো ৰেশনাল নাম্বাৰ সেট হয় হেতুৱে কমপ্লিটনেছ প্ৰপাৰ্টিটো স্যাটিসফাই নকৰে বুলি বলে আমি ফাইনালি কনক্লুড কৰিব পাৰো ঠিক আছে তো তাৰ কাৰণে আমি এটা সেট কনস্ট্ৰাক্ট কৰি লৈছো এটা সাবসেট এটা হেতু শো কৰিব কাৰণে দ্যাট মিন্স টু শো দা সেট অফ ৰেশনাল নাম্বাৰ ইজ নট কমপ্লিট টু শো কৰিব কাৰণে আমি এটা সাবসেট এটা সেট অফ ৰেশনাল নাম্বাৰ সাবসেট এটা কনস্ট্ৰাক্ট কৰি লৈছো ইন দিস ওয়ে s = x such that x belongs to the positive rational number set and x square is less than 2 আৰু এই কনস্ট্ৰাকশনটো কৰি পেলাই আমি ইয়াৰ পৰা আমি দেখা পাইছো এই পাৰ্টিকুলাৰ সেটটোৰ পৰা আমি অবজাৰ্ভ কৰি দেখা পাইছো যে s is non empty ফাৰ্স্ট আমি দেখা পালো s is non empty ঠিক আছে s is non empty কাৰণ 1 2 ইয়াত লাই কৰি আছে এটা এলিমেন্ট এটলিষ্ট ওয়ান এনিমেল ইয়াত লাই কৰি আছে which is 1 belongs to s হৈ আছে non empty পালো আৰু এই সেটটোৰ কাৰণে তোমালোকে এই ৰিলেশনটোৰ পৰা তোমালোকে ক্লিয়াৰলি এটা আইডিয়া কৰিব পাৰা যে আপাৰ বাউণ্ড অফ দিস সেট s is root over 2 which follows from the definition of the upper bound ঠিক আছে এতিয়া to show this set is not this set is not this set not follow the completeness property আমি কি দেখাব লাগিব that means ইয়াত আপাৰ বাউণ্ড আছে তো completeness property কি কৈ আছে যে এটা সেটৰ কাৰণে যদি আপাৰ বাউণ্ড এক্সিষ্ট কৰে তাৰ কাৰণে ডেফিনেটলি সুপ্ৰিমামটো এক্সিষ্ট কৰিব ঠিক আছে এতিয়া চোৱা এই সেটটো কাৰণে which is a subset of rational number এই সেটটোৰ কাৰণে আপাৰ বাউণ্ড কি হয় root over 2 হয় ঠিক আছে এতিয়া আমি যদি শো কৰি দিব পাৰো যে ইয়াৰ কাৰণে যেটো সুপ্ৰিমাম এক্সিষ্ট কৰিব হেতু সুপ্ৰিমামটো সেট অফ ৰেশনাল নাম্বাৰ বিলং নকৰে তেতিয়া হলে আমি কনক্লুড কৰিব পাৰো যে দিস সেট ঠিক আছে এই সেটটোৱে কমপ্লিটনেছ প্ৰপাৰ্টি স্যাটিসফাই নকৰিব আলটিমেটলি আমি কনক্লুড কৰিব পাৰিম যে সেট অফ ৰেশনাল নাম্বাৰ সেটটোৱে কমপ্লিটনেছ প্ৰপাৰ্টি স্যাটিসফাই নকৰে ঠিক আছে সো এইখিনি আমি এতিয়া দেখাব লাগে সো তাৰ কাৰণে কনসিডাৰ কৰো লেট আস কনসিডাৰ the supremum of তো supremum of s that is the supremum of the set s আমি কনসিডাৰ কৰিলো সে আলফা বুলি বলা কনসিডাৰ কৰিলো ঠিক আছে তো আলফা বুলি বলা কনসিডাৰ কৰি লৈছো এতিয়া চোৱা আমি যদি দেখাই দিব পাৰো যে আলফা does not belongs to the set of rational number that means এই supremum of this set যদি alpha to যদি set of rational number set to belong নকৰে তেনেহলে আমি ফাইনালি কনক্লুড কৰিব পাৰো that s set is কি হয় s set does not follow the completeness property তো আলটিমেটলি তাৰ পৰা আমি কনক্লুজন ড্ৰ কৰিব পাৰো যে the set of rational number set does not follow the completeness property that means the q is not a complete ordered field ঠিক আছে the set of rational number is not a complete ordered field তো এটা সো supremum of s is equal to alpha ঠিক আছে এটা সো alpha এতিয়া সো supremum of s আমি কি ধৰি লৈছো alpha বুলি বলে আমি supremum টো কনসিডাৰেশন টো লৈ লৈছো এতিয়া সো বাই ট্ৰিকোটমি প্ৰপাৰ্টি এতিয়া সো বাই ট্ৰিকোটমি প্ৰপাৰ্টি ঠিক আছে বাই ট্ৰিকোটমি প্ৰপাৰ্টি তো ইয়া ট্ৰিকোটমি লগাব পাৰো ট্ৰিকোটমি প্ৰপাৰ্টি তো আলফাৰ বিষয়ে আমি কি ক'ব পাৰো এই সুপ্ৰিমাম অফ আলফা বিষয়ে কি ক'ব পাৰো ঠিক আছে বাই ট্ৰিকোটমি প্ৰপাৰ্টি আমি আলফাৰ বিষয়ে কি কনক্লুজন দিব পাৰো এই আলফা সুপ্ৰিমাম অফ s আমি কি কনক্লুজন দিব পাৰো বাই ট্ৰিকোটমি প্ৰপাৰ্টি নাম্বাৰ 1 আলফা মে কি হ'ব পাৰে গ্ৰেটাৰ দেন √2 হ'ব পাৰে ঠিক আছে 2 নম্বৰতে
সুপ্ৰিমাম অফ দিছ ছেট এছ ইকুৱেল টু কি হয় আলফা লৈছোঁ ঠিক আছে গতিকে এই ছেটটোৰে যিহেতু সুপ্ৰিমামটো আমি আলফা লৈছোঁ তো আমি আলফা বুলি কনচিডাৰ কৰিছোঁ গতিকে এই আলফাটোৰ বিষয়ে আমি কি ক'ব পাৰোঁ তো আলফাটোৰ বিষয়ে আমি তিনিটা কনক্লুজন দিব পাৰোঁ সেইটো কেনেকৈ দিব পাৰোঁ বাই ট্ৰিকোনমি প্ৰপাৰ্টি কি হ'ব পাৰে আলফাটো এই ৰুট অভাৰ টুতকৈ কি হ'ব পাৰে গ্ৰেটাৰ দেন হ'ব পাৰে ঠিক আছে এতিয়া চোৱা এইটো কিয় কনক্লুজন কিয় আমি ড্ৰ কৰিব পাৰিছোঁ বাই ট্ৰিকোনমি প্ৰপাৰ্টি এতিয়া সুপ্ৰিমাম বুলি কোৱাৰ লগে লগে তোমাৰ সুপ্ৰিমামৰ যিটো কনচেপ্ট হয় লিষ্ট আপাৰ বাউণ্ডৰ কনচেপ্ট সুপ্ৰিমাম বুলি কোৱাৰ লগে লগে কি হয় আপাৰ বাউণ্ডেই হয় ন ঠিক আছে চ' গতিকে আমি এই ৰুট অভাৰ টুটো যিহেতু আপাৰ বাউণ্ড হয় চ' এই আপাৰ বাউণ্ড ৰুট অভাৰ টু আপাৰ বাউণ্ড অফ দিছ ছেট এছ হয় গতিকে এই ৰুট অভাৰ টুটোৰ লগত আমি এটা ৰিলেশ্যন আনিছোঁ আলফা আৰু ৰুট অভাৰ টুৰ মাজত এটা ৰিলেশ্যন আনিছোঁ আৰু সেইটো ৰিলেশ্যন কেনেকৈ আনিছোঁ ঠিক আছে কেনেকৈ আনিছোঁ সেইটো যে চোৱা তোমালোকৰ ট্ৰিকোনমি প্ৰপাৰ্টিটো মই কৈছিলোঁ আগতে যে ট্ৰিকোনমি প্ৰপাৰ্টিটোৰ মতে আমি কি পাওঁ যে দুটা ৰিয়েল নাম্বাৰ যদি আমি এট এ টাইম লওঁ তো সেই ৰিয়েল নাম্বাৰ দুটাৰ মাজত আমি কি পাব পাৰোঁ তিনিটা ৰিলেশ্যন আমি পচিবল হয় ঠিক আছে সেইকেইটা কি আছিলে এক্স ইজ গ্ৰেটাৰ দেন ৱাই হ'ব পাৰে এক্স ইজ লেছ দেন ৱাই হ'ব পাৰে এক্স ইজ ইকুৱেল টু ৱাই হ'ব পাৰে চ' সেই প্ৰপাৰ্টিটো অনুসৰি সুপ্ৰিমাম অফ এছ ইজ আলফা ঠিক আছে তো এই আলফাটো আমি কি কনচিডাৰ কৰিব পাৰোঁ আলফাটোৰ লগত এই ৰুট অভাৰ টুটোৰ আমি কি ৰিলেশ্যনটো কি ৰিলেশ্যনটো আমি চাব পাৰোঁ কি ৰিলেশ্যন পাব পাৰোঁ তিনিটা ৰিলেশ্যন পাব পাৰোঁ সেইকেইটা ৰিলেশ্যন কি হ'ব পাৰে আলফা ইজ গ্ৰেটাৰ দেন ৰুট অভাৰ টু আলফা ইজ লেছ দেন ৰুট অভাৰ টু হ'ব পাৰে দেন থাৰ্ডলি কি হ'ব পাৰে আলফা ইজ ইকুৱেল টু আমি ৰুট অভাৰ টু হ'ব পাৰে বুলি পেলাই আমি ক'ব পাৰোঁ ঠিক আছে এতিয়া আমি চোৱা এই প্ৰত্যেকটো কেছতে তিনিটা কেছ পালোঁ ট্ৰিকোনমি প্ৰপাৰ্টিৰ পৰা এই প্ৰত্যেকটো কেছতে যদি আমি আলফাটো সুপ্ৰিমামটো ডাজ নট বিলংছ টু দ্য ছেট অফ ৰেচনেল নাম্বাৰ আমি দেখাই দিব পাৰোঁ ঠিক আছে তেতিয়াহ'লে আমি ক'ব পাৰিম যে দিছ ছেট এছ ডাজ নট ফ'ল'জ দ্য কমপ্লিটনেছ প্ৰপাৰ্টি তো এজ এ হোল আমি ইয়াৰ পৰা কনক্লুজন কি ড্ৰ কৰিব পাৰিম যে দ্য ছেট অফ ৰেচনেল নাম্বাৰ ইজ নট এ কমপ্লিট অৰ্ডাৰ ফিল্ড ডেট মিনছ ছেট অফ ৰেচনেল নাম্বাৰ ডাজ নট ফ'ল' দ্য কমপ্লিটনেছ প্ৰপাৰ্টি ঠিক আছে চ' এইখিনি বস্তু তোমালোকে ভালকৈ বুজিব লাগিব অলপ ডিপলি তোমালোকে বুজিব লাগিব ঠিক আছে এতিয়া চোৱা এই তিনিটা কেছ আমি লৈ পেলাই দেখাই দিম ধুনীয়াকৈ তোমালোকে বুজিবলৈ ট্ৰাই কৰিবা ঠিক আছে তো কেছ ওৱানটো কনচিডাৰ কৰিছোঁ এটা কেছ তোমালোকলৈ থৈ দিম সেই কেছটো তোমালোকে হোমৱৰ্ক হিচাপে দি দিম তোমালোকে ট্ৰাই কৰিবা তো কেছ ওৱান আলফা ইজ লেছ দেন ৰুট অভাৰ টুটোৱে লৈ লৈছোঁ তো কেছ ওৱান ইয়াত আছে কেছ টু একচুৱেলি কেছ ওৱানটো ইয়াতে মই অলপ বদলাই দিওঁ ৰ'বা ঠিক আছে লেছ দেন টু লিখোঁ ইয়াতে গ্ৰেটাৰ দেন টু লিখোঁ ঠিক আছে কেছ ওৱানটো লৈছোঁ লেছ দেন টু কেছটো লৈছোঁ তোমালোকে এই কেছটো কৰিবা এই কেছটোতো মই কৰিয়ে দিম 3 নম্বৰ কেছটো কৰি দিম তোমালোকে টু কেছটো তোমালোকে নিজে শ্ব' কৰিবা তো আলফা ইজ লেছ দেন ৰুট অভাৰ টু ঠিক আছে আলফা যদি লেছ দেন ৰুট অভাৰ টু হয় তে সুপ্ৰিমামটো আমি ছেট অফ ৰেচনেল নাম্বাৰ নথকা বুলি দেখাই দিলে সুপ্ৰিমাম অফ দিছ ছেট এছ ডেট মিনছ আলফা যদি ছেট অফ ৰেচনেল নাম্বাৰ নথকা বুলি দেখাই দিব পাৰোঁ ডেট মিনছ আলফা ডাজ নট বিলংছ টু দ্য ছেট অফ ৰেচনেল নাম্বাৰ বুলি দেখাই দিব পাৰোঁ তেনেহ'লে আমি ক'ব পাৰোঁ যে দ্য ছেট এছ ডাজ নট ফ'ল'জ দ্য কমপ্লিটনেছ প্ৰপাৰ্টি ঠিক আছে চ' টু শ্ব' দিছ চ' লেট আছ কনচিডাৰ চ' এইখিনিত অলপমান কনষ্ট্ৰাকশ্যন আছে এই বুজিবলৈ ট্ৰাই কৰিবা চ' লেট আছ কনচিডাৰ এণ্ড আনাডাৰ চ' এই কনষ্ট্ৰাকশ্যনটো কিয় লৈছোঁ আল্টিমেটলি তোমালোকে বুজি পাই যাবা মই ধুনীয়াকৈ বুজাই দিম সহজভাৱে ঠিক আছে চ' লেট আছ কনচিডাৰ এণ্ড আনাডাৰ ৰেচনেল নাম্বাৰ of the type y equal to এটা ৰেচনেল নাম্বাৰ বেলেগ এটা ৰেচনেল নাম্বাৰ আমি লৈ লৈছোঁ সেই ৰেচনেল নাম্বাৰটো লৈছোঁ কেনেকুৱা টাইপৰ তোমালোকে চোৱা y equal to 4 plus 3 alpha divided by 3 plus 2 alpha which is belongs to the set of rational number q এতিয়া চোৱা আলফাটো কি হয় লেছ দেন ৰুট অভাৰ টু আৰু আলফাটো কি হয় গ্ৰেটাৰ দেন 0 এইটো এটা পজিটিভ হয় পজিটিভ ৰেচনেল নাম্বাৰ হয় ঠিক আছে আলফাটো পজিটিভ ৰেচনেল নাম্বাৰ বাট আলফা ইজ লেছ দেন ৰুট অভাৰ টু হয় এইটো এটা পজিটিভ ৰেচনেল নাম্বাৰ এইটো এটা পজিটিভ আলফাটো পজিটিভ ৰেচনেল নাম্বাৰ গতিকে আল্টিমেটলি এইটো পি বাই কিউ ষ্ট্ৰাকচাৰত আছে চ' আল্টিমেটলি চোৱা এই যিটো নাম্বাৰ হ'ব বিলংছ টু কি হ'ব পজিটিভ ৰেচনেল নাম্বাৰ কিউ হ'ব বাট আমি এতিয়া চোৱা এই ৰেচনেল নাম্বাৰটো আমি দেখাম যে এই ৰেচনেল নাম্বাৰ ৱাইটো ক'ত আছে ছেট এছত আছে নে নাই
ঠিক আছে তো মই এটা এলিমেণ্ট লৈ লৈছোঁ কনচিডাৰ কৰি লৈছোঁ y ইকুৱেল টু 4 প্লাছ 3 আলফা ডিভাইডেড বাই 3 প্লাছ 2 আলফা বিলংছ টু কিউ এটা ৰেচনেল নাম্বাৰ এটা লৈ লৈছোঁ হুইচ ইজ বিলংছ টু এতিয়া চোৱা ৱাইটো এটা ৰেচনেল নাম্বাৰ লৈছোঁ আৰু ছেটটোত থাকিবলৈ হ'লে কি হ'ব লাগিব যে এছ ছেটটোত যদি থাকিবলৈ হয় এছ ছেটটোৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা ধৰণৰ আছিলে এছ ইকুৱেল টু এক্স ছাছ ডেট এক্স বিলংছ টু পজিটিভ ৰেচনেল নাম্বাৰ এন কি আছিলে এক্স স্কোৱাৰ ইজ লেছ দেন 2 আছিলে ডেট মিনছ এই ছেটটোৰ এই ৱাইটো এই ছেটটোৰ মেম্বাৰ হ'বলৈ হ'লে কি হ'ব লাগিব যে এই ৱাই এলিমেণ্টটোৱে এই ৰিলেশ্যনটো ছেটিছফাই কৰিব লাগিব ডেট মিনছ ৱাই স্কোৱাৰ ইজ লেছ দেন 2 হ'ব লাগিব তো এই বস্তুটো আমি ফাৰ্ষ্ট দেখাই দিলে এই ৱাই এলিমেণ্টটো ইয়াৰ মেম্বাৰ হয় বুলি আমি দেখাব পাৰিম আৰু এইটো কিয় দেখাব লাগে আৰু এই এলিমেণ্টটো কিয় লৈছোঁ তোমালোকে মই এই বস্তুখিনি বুজাই দিয়াৰ শেষত অন্তত তোমালোকে গম পাবা যে এই এলিমেণ্টটো মই কিয় লৈছোঁ আৰু এই এলিমেণ্টটো মই এই ছেটত থকা বুলি পেলাই কিয় দেখাই ল'ম চ' এই কথাখিনি গোটেইখিনি ইয়াৰ আঁৰৰ গোটেইখিনি কথা তোমালোকে বুজি পাই যাবা আৰু এইখিনি কৰিব গৈ আছোঁ এটা কাৰণেই যে সুপ্ৰিমাম অফ দ্য ছেট এছ ডেট ইজ কি কনচিডাৰ কৰিছিলোঁ সুপ্ৰিমাম অফ এছ কি কনচিডাৰ কৰিছিলোঁ আলফা এই আলফাটো এই ছেট অফ ৰেচনেল নাম্বাৰ ছেটটোত নথকা বুলি দেখাবৰ কাৰণে এইখিনি কৰিব লগা হৈছে চ' তোমালোকে ভালকৈ চাই যোৱা আৰু চাই গ'লে ধুনীয়াকৈ বস্তুবোৰ ক্লিয়াৰলি বুজি পাবা ঠিক আছে এতিয়া ৱাই এটা ৰেচনেল নাম্বাৰ লৈছোঁ ঠিক আছে এনেকুৱা টাইপৰ ৰেচনেল নাম্বাৰ লৈছোঁ এতিয়া চোৱা এই ৱাইটো এতিয়া আমি ক'ত দেখাম যে এছ ছেটটোত আছেনে নাই সেইটো দেখাম আৰু এছ ছেটটোত আছেনে নাই মিনছ আছে বুলি পেলাই একচুৱেলি আমি দেখাব গৈ আছোঁ ঠিক আছে চ' তোমালোকে ভালকৈ মন কৰিবা আৰু এইটো ছেটত থাকিবলৈ হ'লে ৱাই স্কোৱাৰ ডেট মিনছ ইয়াক যদি এই এলিমেণ্টটো স্কোৱাৰ কৰোঁ মাষ্ট বি লেছ দেন কি আহিব লাগিব 2 আহিব লাগিব চোৱা চ' তাৰ কাৰণে আমি এইটো বস্তু কৰিম চোৱা প্ৰথমতে কি কৰিম এই বস্তুটো ৱাই স্কোৱাৰ মাইনাছ 2 উলিয়াম এই বস্তুটো ডেট মিনছ এই এলিমেণ্টটো এই ছেটটোত থকা দেখাবলৈ হ'লে আমি কি দেখাব লাগিব ৱাই স্কোৱাৰ ৰেচনেল নাম্বাৰ বুলি কনফাৰ্ম হৈ গ'ল এইটো খালি এতিয়া আমি কি দেখাব লাগে এক্স স্কোৱাৰ ইজ লেছ দেন 2 দেখাব লাগে ঠিক আছে এইটো এটা পজিটিভ ৰেচনেল নাম্বাৰ হ'ব তো ডেফিনেটলি হ'ব কাৰণ ৱাই আলফাটো পজিটিভ হয় বাকীকেইটাটো পজিটিভ আছে গতিকে আল্টিমেটলি এইটো এটা পজিটিভ ৰেচনেল নাম্বাৰ হ'ব ঠিক আছে তো এতিয়া আমি দেখাব লাগে দিছ এলিমেণ্ট ৱাই বিলংছ টু দিছ ছেট এছ এণ্ড ফৰ ডেট উই নিড টু শ্ব' ৱাই স্কোৱাৰ ইজ লেছ দেন 2 ঠিক আছে ৱাই স্কোৱাৰ মাইনাছ 2 কৰি লৈছোঁ তাৰ কাৰণে তো কি পাম 4 প্লাছ 3 আলফা ডিভাইডেড বাই 3 প্লাছ 2 আলফা হোল স্কোৱাৰ তো বস্তুখিনি টান মোৰ নিজৰে বুজি পাওঁতে অলপ টাইম লাগি গ'ল গতিকে তোমালোককো কৈছোঁ যে বস্তুখিনি ভালকৈ মন কৰিবা স্কিপ নকৰাকৈ ভিডিঅ'টো চাবলৈ যত্ন কৰিবা তো 4 প্লাছ 3 আলফা ডিভাইডেড বাই 3 প্লাছ 2 আলফা হোল স্কোৱাৰ মাইনাছ 2 কৰিম তো ইয়াৰ পৰা কি পাম তোমালোকে চোৱা এইখিনি কেলকুলেশ্যন কৰিবা তো আল্টিমেটলি তোমালোকে কি পাবা মই শ্বৰ্টত লিখি দিছোঁ তোমালোকে কেলকুলেশ্যন কৰিবা স্কোৱাৰ কৰি পেলাই তো আল্টিমেটলি কি পাবা 3 প্লাছ 2 আলফা হোল স্কোৱাৰ 16 plus 24 alpha plus 9 alpha square minus 18 minus 24 alpha minus 8 alpha ঠিক আছে সো এইখিনি যদি অলপ 8 alpha square ঠিক আছে সো এইখিনি যদি আমি সিম্পলিফাই কৰোঁ আল্টিমেটলি কি পাম তোমালোকে চোৱা এইখিনি যদি সিম্পলিফাই কৰোঁ আমি আল্টিমেটলি কি পাম দিস ইকুৱেল টু so this 24 alpha and this 24 alpha will cancel out then I am minus 2 minus minus plus etu kiman hobo 9 alpha square minus 8 alpha square kiman hobo alpha square hobo divided by ki thakibo 3 plus 2 alpha whole square etu kihor value paisu y square minus 2 value paisu thik ase etia soa tomaloke ami consideration to ki loisilu the alpha is less than root over that is consideration to কি লৈছিলোঁ যে আলফা স্কোৱাৰ ইজ লেছ দেন 2 ঠিক আছে তো ইয়াৰ পৰা কি কনক্লুড কৰিব পৰা যে আলফা স্কোৱাৰ মাইনাছ 2 ইয়াৰ পৰা এই ইনইকুৱেলিটিটোৰ পৰা কি পাব পৰা যে দুইফালে মাইনাছ 2 কৰি দিলে কি পাব আলফা স্কোৱাৰ মাইনাছ 2 ইজ লেছ দেন গ্ৰেটাৰ দেন কি হ'ব আলফা স্কোৱাৰ মাইনাছ 2 চোৱা ভালকৈ মন কৰিবা দেই চ' আলফা স্কোৱাৰ মাইনাছ 2 ইজ লেছ দেন 0 হ'ব চ' এই আলফা স্কোৱাৰ লেছ দেন 2 এই ইনইকুৱেলিটিটো যদি দুইফালে মাইনাছ 2 কৰি দিয়া কি পাবা আলফা স্কোৱাৰ মাইনাছ 2 লেছ দেন 0 পাবা ঠিক আছে এতিয়া চোৱা এই তলৰ কোৱান্টিটিটো মন কৰা এইটো এটা পাৰফেক্ট স্কোৱাৰ কোৱান্টিটি 3 প্লাছ 2 আলফা হোল স্কোৱাৰ আছে এইটোতো অলৱেজ পজিটিভ হয় এতিয়া চোৱা এই আলফা স্কোৱাৰ ওপৰত কি আছে আলফা স্কোৱাৰ মাইনাছ 2 আছে ঠিক আছে ডিভাইডেড বাই 3 প্লাছ 2 আলফা হোল স্কোৱাৰ হয় ঠিক আছে এতিয়া চোৱা আমি কনসিডাৰেশনটো কি লৈছিলোঁ কেছটো যে আলফা ইজ লেছ দেন 2 ডেট ইজ আলফা স্কোৱাৰ ইজ লেছ দেন 2 ইয়াৰ পৰা কি পাইছোঁ আলফা স্কোৱাৰ মাইনাছ 2 লেছ দেন 0 ডেট মিনছ আলফা স্কোৱাৰ মাইনাছ 2 লেছ দেন 0 হ'লে এই গোটেই টাৰ্মটো কি হ'ব লেছ দেন
0 হ'ব সো এইটো এটা নিগেটিভ কোৱান্টিটি হৈ যাব ৰাইট কাৰণ আলফা স্কোৱাৰ মাইনাছ 2টো যিহেতু নিগেটিভ আৰু তলৰটোতো পজিটিভ হয় তো প্লাছ মাইনাছ কি হ'ব আল্টিমেটলি মাইনাছ হ'ব চ' দিছ কোৱান্টিটি উইল বি নিগেটিভ ডেট ইজ আমি কি লিখিব পাৰোঁ ইয়াৰ পৰা ইকুৱেল চিন নিদি ইয়াৰ পৰা লেছ দেন আমি 0 লিখিব পাৰোঁ চ' আল্টিমেটলি y স্কোৱাৰ মাইনাছ 2 লেছ দেন 0 পালোঁ ইয়াৰ পৰা কি কনক্লুড কৰিব পাৰোঁ y স্কোৱাৰ ইজ লেছ দেন 2 ডেট মিনছ y স্কোৱাৰ আমি কি পালোঁ লেছ দেন 2 পালোঁ ডেট মিনছ যিটো এলিমেণ্ট আমি ডেট মিনছ y ইকুৱেল টু আমি কি কনচিডাৰ কৰিছিলোঁ 4 প্লাছ 3 আলফা প্লাছ 3 প্লাছ 2 আলফা চ' এই যিটো আমি এলিমেণ্ট লৈছিলোঁ ফ্ৰম দ্য ছেট অফ ৰেচনেল নাম্বাৰ এইটো কি এই এলিমেণ্টটোৱে কোনটো ৰিলেশ্যন ছেটিছফাই কৰে y স্কোৱাৰ লেছ দেন 2 ৰিলেশ্যনটো ছেটিছফাই কৰে যিহেতু এই ৰিলেশ্যনটো ছেটিছফাই কৰে এছ ছেটটোৰ কনষ্ট্ৰাকশ্যনটো কেনেকুৱা আছিলে x ইকুৱেল টু x such that x belongs to set of positive real number and x square is less than 2 আছিলে গতিকে যিহেতু এই ৰিলেশ্যনটো ছেটিছফাই কৰে ইয়াৰ পৰা আমি কি কনক্লুড কৰিব পাৰোঁ যে এই যিটো এলিমেণ্ট হয় y ইকুৱেল টু 4 প্লাছ 3 আলফা প্লাছ 4 প্লাছ 3 আলফা ডিভাইডেড বাই 3 প্লাছ 2 আলফা বিলংছ টু দ্য ছেট S ঠিক আছে চ' এইখিনি এনেকৈ বুজিবা ধুনীয়াকৈ ঠিক আছে তো ইয়াৰ পৰা আমি কি কনক্লুজন ড্ৰ কৰিব পাৰোঁ যে the element y that is the rational number another rational number y belongs to the set S ঠিক আছে তো এইটো হৈ গ'ল তো আমি এটা এলিমেণ্ট আমি গম পালোঁ যে এটা বেলেগ এটা ৰেচনেল নাম্বাৰ যদি আমি কনচিডাৰ কৰোঁ y টাইপৰ কেনেকুৱা এলিমেণ্টটো তোমালোকে ষ্ট্ৰাকচাৰটো চোৱা y ইকুৱেল টু 4 প্লাছ 3 আলফা ডিভাইডেড বাই 2 আলফা চ' এনেকুৱা টাইপৰ যদি এলিমেণ্ট এটা কনচিডাৰ কৰোঁ যিটো এটা ৰেচনেল নাম্বাৰ হয় পজিটিভ ৰেচনেল নাম্বাৰ আৰু এই ছেটটোত থকা বুলি পেলাই আমি যদি কনচিডাৰ কৰোঁ তেনেহ'লে এই ষ্ট্ৰাকচাৰটো ল'লেও এই ষ্ট্ৰাকচাৰটোৰ যদি এটা এলিমেণ্ট লওঁ তেতিয়াহ'লে ফুলি জাষ্টিফাই হয় যে আৰু ইয়াৰ পৰা আমি কি কনক্লুজন ড্ৰ কৰিব পাৰোঁ যে এইটোৱে ৱাইটো এটা কি হয় এছ ছেটটোৰ মেম্বাৰ হয় কেনেকৈ কনক্লুজন কৰিব পাৰোঁ আমি এই যিটো কেলকুলেশ্যন কৰিলোঁ অলপ আগতে সেই কেলকুলেশ্যনটোৰ পৰা আমি কনফাৰ্ম কৰিব পাৰোঁ যে এই মেম্বাৰটো y ইকুৱেল টু 4 প্লাছ 3 আলফা ডিভাইডেড বাই 3 প্লাছ 2 আলফা এটা মেম্বাৰ হয় এছৰ কিয় কাৰণে এই মেম্বাৰটোৱে y স্কোৱাৰ লেছ দেন ডেট মিনছ এই এক্স স্কোৱাৰ লেছ দেন 2 যিটো ৰিলেশ্যন হয় ডেট ইজ এক্সৰ ঠাইত যদি y ৰিপ্লেচ কৰোঁ y স্কোৱাৰ ইজ লেছ দেন 2 ৰিলেশ্যনটো ছেটিছফাই কৰে গতিকে আমি এটা কথা কনফাৰ্ম হ'ল যে যিটো আমি বেলেগ এটা ৰেচনেল নাম্বাৰ কনচিডাৰ কৰিছোঁ সেই এলিমেণ্টটো এই এছ ছেটটোৰ মেম্বাৰ হয় চ' এইখিনি কনচিডাৰেশ্যন কিয় লৈ আছোঁ কি কাৰণে লৈ আছোঁ তো এতিয়া ধুনীয়াকৈ বুজি পাবা ঠিক আছে ডেট মিনছ আমি দেখুৱাব গৈ আছোঁ কি যে যিহেতু √2 এটা কি হয় আপাৰ বাউণ্ড হয় ফৰ দিছ ছেট এছ এতিয়াহ'লে আমি কনচিডাৰ কৰিছিলোঁ কি যে এই ছেটটোৰে সুপ্ৰিমাম হয় কি বুলি কনচিডাৰ কৰিছিলোঁ সুপ্ৰিমাম অফ দিছ এছ ছেট এছ কি কনচিডাৰ কৰিছিলোঁ আলফা বুলি কনচিডাৰ কৰিছোঁ এতিয়া আমি দেখাব গৈ আছোঁ কি যে ফাৰ্ষ্ট কনচিডাৰেশ্যনটো কোনটো লৈছোঁ বাই ট্ৰিকোটমি ল' যে আলফা ইজ লেছ দেন √2 কনচিডাৰেশ্যনটো লৈ আমি দেখাব গৈছোঁ যে সুপ্ৰিমাম অফ আলফা is not a rational number that means supremum of S does not belongs to the set of rational number দেখাই দিলে আমি ক'ব পাৰিম যে does this set does not follow the কি হয় completeness property বুলি আমি কনক্লুড কৰিব পাৰোঁ আৰু ইয়াৰ পৰা এটা কনক্লুজন আমি ড্ৰ কৰিব পাৰোঁ যে the set of rational number does not follow the completeness property that means set of rational number is not an ordered complete ordered field ঠিক আছে so y belongs to S বুলি কনচিডাৰ আমি দেখাই দিলোঁ এতিয়া চোৱা তোমালোকে আমি এই y আৰু এই আলফাৰ মাজত এটা ৰিলেশ্যন আনিবলৈ যাম ঠিক আছে তো ৰিলেশ্যন এটা আমি কনষ্ট্ৰাক্ট কৰিব গৈ আছোঁ ঠিক আছে তাৰ কাৰণে আমি নেক্সট তোমালোকে লিখিবা y মাইনাছ আলফা আমি কেলকুলেট কৰিম ঠিক আছে তোমালোকে এইখিনি চাবা ষ্টেপ বাই ষ্টেপ মোক ফ'ল' কৰিবা ধুনীয়াকৈ বস্তুবোৰ বুজি পাবা তো ধুনীয়াকৈ লিখি যাবা ঠিক আছে y মাইনাছ আলফা এতিয়া তোমালোকে কি পোৱা চোৱা y ভেলুটো কি পাইছিলোঁ 4 প্লাছ 3 আলফা ডিভাইডেড বাই 3 আলফা প্লাছ 3 প্লাছ 2 আলফা ঠিক আছে মাইনাছ আলফা চোৱা মই ভিডিঅ'টোত যেনেকৈ কথা কৈ আছোঁ তেনেকৈয়ে তোমালোকক আপলোড কৰি দিয়া যাব ইয়াত কোনো ধৰণৰ মডিফিকেশ্যন নহয় ন' এডিটিং তো বেছি এডিটিং কৰা নহয় মই ডেট মিনছ এডিটিং বেলেগ ধৰণেই হ'ব বাট ইয়াতে মই যিখিনি কথা ক'লোঁ ইয়াত কোনো ধৰণৰ চেঞ্জেছ নাহে তো মই যেনেকৈ ঘৰত কথা কওঁ বা তোমালোকৰ লগত কথা পাতোঁ তেনেকৈ ভিডিঅ'বোৰ আপলোড কৰি দিওঁ যাতে তোমালোকে বেলেগ এটা ফিল নোপোৱা ডেট মিনছ মই ক'ব বিচাৰিছোঁ যে তোমালোকে সহজভাৱে বস্তুবোৰ বুজি পাব পাৰা সেইটো কাৰণে তেনেকুৱা কৰিছোঁ নহ'লে মই কি কৰিব পাৰিলোঁ ভিডিঅ'টো 3 4 4 5টা ৰিটেক লৈ পেলাই মই ধুনীয়াকৈ বহুত পাৰফেক্টলি বনাই দিব পাৰিলোঁহেঁতেন ঠিক আছে বাট মই তেনেকুৱা কৰা নাই মই এটা ট্ৰেকতে বনাই দিছোঁ যে মই যেনেকৈ বুজিছোঁ বস্তুবোৰ যেনেকৈ বুজোঁতে অকণমান টাইম লাগিছে বস্তুবোৰ বুজোঁতে তেনেকৈয়ে তোমালোকক মই আপলোড কৰি দিছোঁ তোমালোকে সহজভাৱে বস্তুবোৰ যাতে বুজি পোৱা আৰু যাতে কিবা যদি বুজি নোপোৱা ইন বিটুইন তেনেহ'লে তোমালোকে মোক সুধি ল'বা ঠিক আছে চ' এইবোৰ কৰা হৈছে এটা কাৰণে টপিকটো এনেই টান আৰু মোৰ নিজৰো টাইম লাগি গ'ল বস্তুবোৰ বুজোঁতে এইবোৰ এনেদৰে আপলোড কৰা এটাই অৰ্থ যে তোমালোকেও বস্তুবোৰ ভালকৈ ক্লিয়াৰ কৰি যাব পৰা কনচেপ্টবোৰ
আৰু তোমালোকে কনচেপ্টবোৰ ক্লিয়াৰ কৰাৰ লগতে তোমালোকে প্ৰব্লেমছবোৰ যাতে সলভ কৰিব পৰা সেইকাৰণে এইবোৰ এনেদৰে আপলোড কৰা হৈছে ঠিক আছে তোমালোকে ভিডিঅ'বোৰ সেইটো কাৰণে কষ্ট কৰি পেলাই অলপ ধৈৰ্য সহকাৰে ভিডিঅ'টো লেংথটো কেতিয়াবা বাঢ়ি যাব পাৰে তো অলপ কষ্ট কৰি পেলাই চাবলৈ যত্ন কৰিবা মিছ নকৰিবা স্কিপ নকৰিবা ঠিক আছে তো ইয়াৰ পৰা তোমালোকে কি পাবা কেলকুলেশ্যন কৰিলে আল্টিমেটলি ইয়াৰ পৰা তোমালোকে পাবাগৈ কি 4 + 3 আলফা অলপ কেলকুলেশ্যন কৰিব লাগিব -3 আলফা -2 আলফা স্কোৱাৰ ডিভাইডেড বাই 3 + 2 আলফা চ' এইখিনি যদি চিম্প্লিফাই কৰা আৰু অলপ তোমালোকে কি পাবা আল্টিমেটলি 3 আলফা will cancel out 4 - 2 alpha square divided by 3 + 2 alpha so ইয়াৰ পৰা যদি আৰু অলপ ক্যালকুলেশন কৰা 2 এটা কমন আহিব ইয়াৰ পৰা কি পাবা 2 - alpha square divided by 3 + 2 alpha এটা সো আলফাটো এটা পজিটিভ কোয়ান্টিটি 2 এটা পজিটিভ কোতে আলটিমেটলি তলৰ টাৰ্মটো পজিটিভ হৈ আছে আৰু 2 টো পজিটিভ সো এই টাৰ্মটো আমি চাব লাগে আমি কনসিডাৰেশনটো কি লৈছিলো যে আলফা স্কয়াৰ ইজ লেস দেন 2 বুলি পেলাই আমি কনসিডাৰেশনটো লৈছিলো ঠিক আছে কেছটোত কি লৈছিলো আলফা স্কয়াৰ ইজ লেস দেন 2 তো সো আলফা স্কয়াৰ যেহেতু লেস দেন 2 হয় দ্যাট মিন্স ইয়াৰ পৰা তোমালোকে চোৱা 2 - alpha square is greater than কি হ'ব greater than 0 হ'ব কাৰণ এই ইনইকুয়ালিটিটো লেফট হ্যান্ড সাইডত যদি আলফা স্কয়াৰ ৰাইট হ্যান্ড সাইডত আলফা স্কয়াৰ মাইনাস কৰি দিয়া কি পাবা আলটিমেটলি 2 - alpha square greater than 0 তো ইয়াৰ পৰা কি পাবা যে এই গোটেই কোয়ান্টিটিটো যেহেতু তলৰ কোয়ান্টিটিটো পজিটিভ 2 টো পজিটিভ এই কোয়ান্টিটিটো আমি পজিটিভ পালো তো ইয়াৰ পৰা আমি কি লিখিব পাৰো greater than 0 বুলি লিখিব পাৰো দ্যাট মিন্স y - alpha is greater than আমি 0 পালো ঠিক আছে সো এই কনক্লুজনটো পাৰো ইয়াৰ পৰা এতিয়া তোমালোকে এটা কন্ট্ৰাডিকশন পাবা আৰু ইয়াৰ পৰা তোমালোকে আইডিয়া এটা লগাব পাৰিবা যে সুপ্ৰিমাম অফ the set S does not belongs to the set of rational number ঠিক আছে তো এইটো পৰা তোমালোকে এটা আইডিয়া লগাব পাৰিবা চোৱাচোন কেনেকৈ আইডিয়াটো লগাব পাৰা তোমালোকে সো তোমালোকে কি পালোগে আলটিমেটলি y - alpha is greater than 0 that means ইয়াৰ পৰা কি পালা তোমালোকে y is কনক্লুড কৰিব পৰা greater than alpha এতিয়া চোৱা তোমালোকে সেট S টো কথা যদি কওঁ এই সেটটোত কোনবোৰ মেম্বাৰ আছে সেইবোৰ মেম্বাৰ যিবোৰে এই ৰিলেশ্যনটো স্যাটিসফাই কৰে ঠিক আছে দ্যাট মিন্স ৰোডটোতকৈ সৰু মেম্বাৰবিলাক ৰোডটো আপাৰ বাউণ্ডটো ৰোডটো হয় আৰু তাতকৈ সৰু মেম্বাৰ্ছবিলাক এই সেটটোত আছে ঠিক আছে আৰু আমি y এটা কি পালো y টো এলিমেণ্টটো কনস্ট্ৰাক্ট কৰিছিলোঁ কেনেকৈ y = 4 + 3 আলফা ডিভাইডেড বাই 3 + 2 আলফা এই মেম্বাৰটো আমি y টাইপৰ এলিমেণ্ট এটা এনেকুৱা ধৰণে এটা ৰেচনেল নাম্বাৰ কনস্ট্ৰাক্ট কৰি লৈছিলোঁ আৰু আমি কনফাৰ্ম কৰিছিলোঁ যে এই y মেম্বাৰটো y যেটো মেম্বাৰ হয় সেইটো মেম্বাৰ এই যেটো y এলিমেণ্ট হয় সেই এলিমেণ্টটো এই S সেটটোত আছে ঠিক আছে কনফাৰ্ম কৰিছিলোঁ ঠিক আছে y belongs to আমি S ত আছে বুলি বলে কনফাৰ্ম কৰিছিলোঁ যেহেতু y স্কয়াৰ লেস দেন 2 ৰিলেশ্যনটো স্যাটিসফাই কৰিছিলে এতিয়া চোৱা এই সেটটোৰে সুপ্ৰিমাম আমি কি কনসিডাৰ কৰিছিলোঁ যে সুপ্ৰিমাম অফ S বুলি বলে কি লৈছিলোঁ আলফা বুলি লৈছিলোঁ ঠিক আছে দ্যাট মিন্স এই S সেটটোৰ সুপ্ৰিমাম আমি কি লৈছিলোঁ সুপ্ৰিমাম অফ S কি হয় আলফা হয় এতিয়া চোৱা তোমালোকে এটা কথা ভালকৈ জানা সুপ্ৰিমাম অফ এ সেট কি হয় সুপ্ৰিমাম অফ এ সেট কি হয় সেটটোৰ আটাইতকৈ ডাঙৰ মেম্বাৰটোৱে হয় ঠিক আছে দ্যাট ইজ দ্য লিষ্ট আপাৰ বাউণ্ড বুলি কওঁ আমি ঠিক আছে তো এতিয়া চোৱা এতিয়া আমি এটা কনক্লুজন পালোগৈ কনক্লুজন এটা আমি ড্ৰ কৰিলোঁ আলফা আৰু এই y মাজত এটা ৰিলেশ্যন আমি এটা এষ্টাব্লিছ কৰি পালোঁ কি পালোগৈ যে y টো আলফাতকৈ ডাঙৰ চ' ইজ দিছ পচিবল কাৰণ আমি কনচিডাৰ কৰিছিলোঁ কি যে আমি এজিউম কৰিছিলোঁ কি সুপ্ৰিমাম অফ আলফাটো এক্সিষ্ট কৰে সুপ্ৰিমাম অফ দ্য সেট S এক্সিষ্ট কৰে আৰু সেইটো আলফা বুলি কনচিডাৰ কৰিছিলোঁ ঠিক আছে আৰু আমি সেই কনচিডাৰেশ্যনটো লৈ পেলাই আৰু এটা কেছ লৈ পেলাই ফাৰ্ষ্ট কেছটো আলফা স্কয়াৰ ইজ লেস দেন 2 কনচিডাৰ কৰি পেলাই আমি সেই কেছটো ট্ৰিগোনমি লটো লৈ পেলাই আমি ফাইনেলি আমি এটা কনক্লুজন পাইছোঁ সেই কনক্লুজনটো কি পাইছোঁগৈ যে এই y - alpha is greater than 0 and y is greater than alpha তো এই কনক্লুজনটো পাইছোঁগৈ এতিয়া তোমালোকে চোৱা আলফা যেহেতু আটাইতকৈ ডাঙৰ মেম্বাৰ হয় সুপ্ৰিমাম অফ S কি হয় আলফা আৰু সেইটোক আমি কি কওঁ আটাইতকৈ সেটটোৰ ডাঙৰ মেম্বাৰটো বুলি কওঁ এতিয়া চোৱা আমি এনেকুৱা এটা মেম্বাৰ y এই S সেটটোতে পাইছোঁ যিটো মেম্বাৰ আলফাতকৈ ডাঙৰ ইজ দিছ পচিবল চ' ডেফিনেটলি নট কাৰণ এইটো কি হয় সম্ভৱপৰ হ'বই নোৱাৰে কাৰণ সুপ্ৰিমামটো আটাইতকৈ ডাঙৰ মেম্বাৰ তো সুপ্ৰিমামতকৈ ডাঙৰ মেম্বাৰ এছত লাই কৰিব পাৰে জানো নোৱাৰে আৰু ইয়াৰ পৰা আমি কি কনক্লুজন কৰিব পাৰোঁ যে সুপ্ৰিমাম ডাজ নট এক্সিষ্ট দ্যাট মিন্স সুপ্ৰিমামটো এক্সিষ্টেই নকৰে ঠিক আছে এই সেটটোৰ বাবে সুপ্ৰিমাম আলফাটো এক্সিষ্ট নকৰে ক'ত সেট অফ ৰেচনেল নাম্বাৰ সেটটোত লাই নকৰে চ' ইয়াৰ পৰা আমি কি কনক্লুজন ড্ৰ কৰিব পাৰোঁ হুইচ ইজ এ কণ্ট্ৰাডিকশ্যন হুইচ ইজ এ কণ্ট্ৰাডিকশ্যন চ' এইটো কাৰণে লিখিবা যে হুইচ ইজ এ কণ্ট্ৰাডিকশ্যন টু আৱাৰ এজাম্পশ্যন ভালকৈ চাবা ভিডিঅ'টো এবাৰ নুবুজিলে দুবাৰ তিনিবাৰ ৰিপিট কৰি চাবা ধুনীয়াকৈ বুজিবা দিছ হুইচ ইজ এ কণ্ট্ৰাডিকশ্যন টু আৱাৰ এজাম্পশ্যন
that is supremum of S is alpha. ঠিক আছে, that means এই সুপ্ৰিমামটো যদি ৰুট অভাৰ 2 that means ক'ব বিচাৰিছোঁ যে ৰুট অভাৰ 2 যদি আপাৰ বাউণ্ড হয় সুপ্ৰিমাম অফ S alpha does not belongs to কি হয় does not belongs to the set of rational number, that is supremum of S does not belongs to the set of rational number. ঠিক আছে, তো ইয়াৰ পৰা আমি কি কনক্লুড কৰিব পাৰোঁ যে এই যিটো সেট হয় S, তো এই কেছটো কনচিডাৰেশ্যনত লৈ পেলাই আমি কি কনচিডাৰ কনক্লুড কৰিব পাৰোঁ যে supremum of S, since supremum of S equal to alpha does not belongs to the set of rational number Q, তো ইয়াৰ পৰা কনক্লুড কৰিব পাৰোঁ যে the set S কি হয় does not follow the completeness property. ঠিক আছে, সো গোটেইকেইটা কেছতে তোমালোকে দেখাব লাগিব। এটা মই ফাৰ্ষ্ট কেছটো দেখালোঁ, ছেকেণ্ড কেছটো তোমালোকক দেখাব দিছোঁ, আৰু থাৰ্ড কেছটো তোমালোকক এতিয়া মই দেখাই দিম। ঠিক আছে, তো ইয়াৰ পৰা কনক্লুড কৰিব পাৰোঁ যে এছ ছেটটোৱে কমপ্লিটনেছ প্ৰপাৰ্টিটো ছেটিছফাই নকৰে। তো কি ক'ব পাৰোঁ যে এছ ছেটটোৱে যিহেতু এছ কি হয় এটা ছাবছেট হয় ছেট অফ ৰেচনেল নাম্বাৰ। ঠিক আছে, তো ৰেচনেল নাম্বাৰৰ ছাবছেট হয়, গতিকে যিহেতু এছ ছেটটোৱে কমপ্লিটনেছ প্ৰপাৰ্টি ছেটিছফাই নকৰে, গতিকে ছেট অফ ৰেচনেল নাম্বাৰ ছেটটোৱেও কি নকৰিব কমপ্লিটনেছ প্ৰপাৰ্টিটো ছেটিছফাই নকৰিব। ঠিক আছে, তো কেছ নম্বৰ 2 টিকট আমি ইউজ কৰি পেলাই আমি যিটো পাইছোঁ কেছ নম্বৰ 2 ডেট ইজ আলফা স্কোৱাৰ ইজ গ্ৰেটাৰ দেন 2 কাৰণে তোমালোকে কৰিবা। এইটো হোমৱৰ্ক থাকিল তোমালোকৰ কাৰণে, কৰি দেখাবা মোক। চ' ছেইম এলিমেণ্টে কনচিডাৰ কৰি ল'বা। ঠিক আছে, ছেইম এলিমেণ্ট ডেট মিনছ y ইকুৱেল টু কি কনচিডাৰ কৰিব দিছিলোঁ 4 + 3 আলফা প্লাছ 2 + 3 + 2 আলফা, এই কাৰণে এলিমেণ্টটো কনচিডাৰ কৰিয়ে তো চিমিলাৰ ৱেত তোমালোকে কৰিবলৈ যত্ন কৰিবা। ঠিক আছে, আৰু তাৰ পৰা শ্ব' কৰিব লাগিব যে এগেইন সুপ্ৰিমাম অফ এছ ডাজ নট বিলংছ টু দ্য ছেট অফ ৰেচনেল নাম্বাৰ, সেইটো শ্ব' কৰিবলৈ। তো কেছ নম্বৰ 3টো মই কৰি দিছোঁ। চ' কেছ নম্বৰ 3টোত কি কোৱা আছে যে আলফা কি হয় আলফা, কেছ নম্বৰ 3 ইজ হোৱাট আলফা ইজ ইকুৱেল টু ৰুট অভাৰ 2। চ' ডেফিনেটলি এইটো কেছত কৰিব লগা একোৱেই নাই। তো আলফা ইকুৱেল টু ৰুট অভাৰ 2, তো আলফা সুপ্ৰিমাম অফ এছ কি হয় আৰু ৰুট অভাৰ 2 হয়, তো হুইচ ইজ ডাজ নট বিলংছ টু দ্য ছেট অফ ৰেচনেল নাম্বাৰ। ঠিক আছে, তো আৰু ৰুট অভাৰ 2 এটা ইৰেচনেল নাম্বাৰ, তো হুইচ ইজ ডাজ নট বিলংছ টু দ্য ছেট অফ ৰেচনেল নাম্বাৰ। চ' ইয়াৰ পৰা ইমিডিয়েটলি এইটো কথা হোল্ড কৰে যে কি হোল্ড কৰে যে সুপ্ৰিমাম অফ এছ ডাজ নট বিলংছ টু দ্য ছেট অফ ৰেচনেল নাম্বাৰ। চ' এছ ডাজ নট, চ' আমি ক'ব পাৰোঁ যে এছ ডাজ নট follow the completeness property. So in this way you can prove this theorem. Okay, so ইয়াৰ পৰা কনক্লুজন কি ড্ৰ কৰিব পৰা যায়, কনক্লুজনটো কি ড্ৰ কৰিব পাৰোঁ যে the set of rational numbers is not a complete ordered field. ঠিক আছে, যদি কিবা বুজি নোপোৱা মই কৈছোঁৱে, বাৰে কৈছোঁ যে তোমালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি সুধিবা, আৰু নতুবা গ্ৰুপটো আছে হোৱাটছআপ গ্ৰুপত, তোমালোকে ধুনীয়াকৈ বস্তুবোৰ ডাউট থাকিলে মোক সুধি ল'বা। ঠিক আছে, আই উইল ট্ৰাই টু ক্লিয়াৰ ইয়'ৰ ডাউটছ। আৰু মই কৈছোঁৱে বস্তুবোৰ টান হয়, তোমালোকে এই ভিডিঅ'টোৰ আগৰ ভিডিঅ'বোৰলৈকে যিবোৰ ভিডিঅ' আপলোড কৰিছোঁ অলমষ্ট তোমালোকে সেইবোৰ সহজভাৱে বুজি পাইছা, আৰু মই সহজ কৰি দিছোঁ কাৰণে সহজভাৱে বুজি পাইছা। এতিয়া এই আজি ভিডিঅ'ৰ পৰা ষ্টাৰ্ট কৰি পেলাই তোমালোকে যিবোৰ ভিডিঅ' পাবা সেইবোৰ ভিডিঅ' ৰিয়েল এনালাইচিছৰ ভিডিঅ'বিলাক অলপ কঠিন হ'ব, কনচেপ্টবোৰ তোমালোকে মই সহজভাৱে বুজাই দিবলৈ চেষ্টা কৰিম। তৎসত্ত্বেও যদি তোমালোকে বুজি নোপোৱা তেনেহ'লে মোক জনাবা, আই উইল ট্ৰাই টু ক্লিয়াৰ ইয়'ৰ ডাউটছ। ঠিক আছে, চ' থেংক ইউ ফৰ ভিজিটিং মাই চেনেল। তোমালোকে ভিডিঅ'বোৰ চাই যাবা, লগৰবোৰক শ্বেয়াৰ কৰি যাবা। ঠিক আছে, যাতে তোমালোকৰ লগতে অন্য বন্ধু বান্ধৱীবোৰৰো হায়াৰ মেথমেটিক্সৰ টপিকবোৰ শিকাত সুবিধা হয়। চ' তোমালোকে শ্বেয়াৰ কৰিব নাপাহৰিবা, আৰু যোনে নতুনকৈ চাই আছা তেওঁলোকক কৈছোঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, ইট উইল বি বেনিফিচিয়েল ফৰ ইউ। চ' থেংক ইউ ফৰ ভিজিটিং মাই চেনেল।